নমস্কাৰ সকলোকে এক্সিয়া আইএছ একাডেমিলে স্বাগতম জনাইছো। আজি এটা আমি বিশেষ ভিডিও লৈ ধৰক নিউজ পেপাৰ এনালাইসিস লৈ আপোনালোকলৈ আহিছো যেহেতু কালি দিনটোত আমাৰ ইকোনমিক সাৰ্ভেখন ৰিলিজ হ'ল। সো গতিকে ইকোনমিক সাৰ্ভে was presented in the parliament yesterday through the president. সো গতিকে এতিয়া কি হৈছে যে এতিয়া আমি মানে ফাইনেন্স মিনিষ্টাৰে এখন প্ৰকাশ কৰিলে। সো এতিয়া আমি চাওঁ যে ইকোনমিক সাৰ্ভেৰ ওপৰত আজিৰ দিনটোত আমাৰ যিখিনি মেইন নিউজ পেপাৰ আছে তাত কি কি এনালাইসিস আহিছে ঠিক আছে। সো গতিকে আমি চাওঁ যে প্ৰথম যেটো ধৰক নিউজ আহিছে যে সেন্টাৰ এন্ড স্টেটস মাস্ট এক্ট ইন ইউনিসন ফৰ দা ডিৰেগুলেশন। সো আমি যদি ইকোনমিক সাৰ্ভেখন এবাৰো এটা গ্লান্স লৈছো তেতিয়া আমি দেখিছো যে যেটো তাৰ প্ৰিফেচটোতে লিখা আছে যে আমি কি কৰিব লাগিব ইকোনমিক গ্ৰোথটো মেইনটেইন কৰিব লাগিব ডমেষ্টিক ইকোনমিক গ্ৰোথ এন্ড মেক আৱাৰ ইকোনমি ৰিজিলেন্ট। ঠিক আছে কিয় কাৰণে কাৰণ কি গ্লোবেল যেটো অৰ্ডাৰ আছে এতিয়া অকমান আনপ্ৰেডিক্টেবল হৈছে। সো গতিকে এই যেটো আমাৰ গোল যে আমি ইকোনমিক যেটো ডেভেলপমেন্ট আছে হেতু কনসিস্টেন্টলি আমি গ্ৰো কৰি থাকিব লাগিব আৰু ৰিজিলেন্ট কৰিব লাগিব। তাৰ কাৰণে আমাক সলিউশনটো কি দিছে যে আমি ডিৰেগুলেশনত জোৰ দিব লাগিব। কেলে কাৰণ কি ডিৰেগুলেশনত জোৰ দিলে আমাৰ কি হ'ব লোৱাৰিং অফ আৱাৰ বিজনেস কষ্ট। সো হেতু আমাৰ কি আছিল ইকোনমিক সাৰ্ভেৰ ধৰক প্ৰিফেচটোতে লিখা আছে। সো গতিকে আমি চাওঁ যে ফাইনেন্স মিনিষ্টাৰ দ্বাৰা প্ৰকাশিত বা ফাইনেন্স মিনিষ্টাৰে যেটো ধৰক আমাৰ ইকোনমিক সাৰ্ভেখন পাৰ্লিয়ামেন্টত প্ৰডিউস কৰিছে তাত আমাৰ সেই ইকোনমিক সাৰ্ভেখনত আমাৰ কি কি বস্তু আছে। সো ইয়াত কৈছে যে জিডিপি যেটো গ্ৰোথ প্ৰজেকশন কৰিছে হেতু কি হৈছে যে কৈছে যে 6.3 to 6.8%। সো গতিকে এই বছৰৰ কাৰণে বা যোৱাটো বছৰ ধৰক 2024-25 এৰিয়াৰ এস্টিমেটটো এটো কৈছে যে আমাৰ ইকোনমিক গ্ৰোথটো ইমান এচিভ আমি কৰিলো আৰু এই যেটো বছৰ আছে হেতু এস্টিমেটেড এনএসও কিন্তু এটো কি বুলি কৈছিলে যে 6.4% আৰু এটো হৈছে অলৰেডি উই হ্যাভ এচিভ আৰু এটো ফৰকাস্ট কৰিছে যে এই যেটো মানে চলি থকা বছৰ আছে ফাইনান্সিয়াল ইয়াৰ 2025-26 ইয়াত গ্ৰোথটো কিমান হ'ব বুলি কৈছে যে ইয়াত সাজেস্টেড এ সিমিলাৰ গ্ৰোথ ৰেট। ঠিক আছে সো গতিকে ইয়াৰ আশেপাশে আমাৰ এই বছৰ গ্ৰোথটো হ'ব বুলি কৈছে। ঠিক আছে সো গতিকে এটো খুব ক্ৰুচিয়াল হয় আৰু ইকোনমিক সাৰ্ভেত কি আছে যে বহুত ডাটা আছে আৰু সেই ডাটা বিলাক কাৰণ কি সাৰ্ভে হয় সাৰ্ভেটোৱে কি কৰিব ডাটা প্ৰডিউস কৰিব এন্ড দেট ডাটা হেতু ডাটা আপোনালোকে এক্সাম্পল হিচাপে ইউজ কৰিব পাৰিব ইন ইয়োৰ মেইনস। সো গতিকে খুব ইম্পৰ্টেন্ট হয়। সো গতিকে এই ডাটাটো ইম্পৰ্টেন্ট হয় ঠিক তেনেকে এই যেটো ডাটা আছে হেতু খুব ইম্পৰ্টেন্ট হয় কাৰণ কি আমি কি কৈছো যে এটো আমাৰ অমৃত কাল হয় যেটো সময়ত আমি কি কৰিব বিচাৰিছো যে 2047 ৰ ভিতৰত উই ওয়ান্ট টু ডেভেলপ কান্ট্ৰি ষ্টেটাস। সো হেতু কাৰণে আমাৰ কি কৈছে যে 8% গ্ৰোথ লাগিব এটা ডেকেড। সো গতিকে 10 বছৰৰ কাৰণে আমাৰ 8% গ্ৰোথ যদি হয় তেতিয়া হলেহে আমি ডেভেলপ কান্ট্ৰি ষ্টেটাসটো by this time we can achieve. সো গতিকে এটো এটা ইনসাইট হয় ইকোনমিক সাৰ্ভে এটা ক্যালকুলেশন হয়। সো এটো বস্তু আপোনালোকে কনক্লুজনত লিখিব পাৰে হয় নে নহয় যেনিবা ৰিফৰ্ম বা গভৰ্নেন্সটো কিহৰ কাৰণে দৰকাৰ। সো এটো এচিভ কৰিব কাৰণে আমাৰ গভৰ্নেন্স ৰিফৰ্ম লাগিব ইকোনমিক ৰিফৰ্ম লাগিব বুজি পাইছানে। তাৰপিছত যদি চাওঁ যে কি এৰিয়াজ অফ ফৰ ইনভেষ্টমেন্ট। সো গতিকে ইয়াত কৈছে যে ৰিকোয়াৰ্ড কি কৈছে যে ইনভেষ্টমেন্ট লাগিব ইনক্ৰিজ বাই দা 4% পইণ্ট। সো গতিকে 4% পইণ্ট কি কৈছে যে ইনভেষ্টমেন্টটো বঢ়াবলৈ কৈছে কিন্তু কোন এৰিয়াত ইনভেষ্টমেন্ট কৰিবলৈ কৈছে যে ইনফ্ৰাষ্ট্ৰাকচাৰত ইনভেষ্ট কৰিবলৈ কৈছে মেনুফেকচাৰিঙত ইনভেষ্ট কৰিবলৈ কৈছে নিউ টেকনলজি যিখিনি আহিছে ইমাৰ্জিং টেকনলজি ফৰ এক্সাম্পল এআই ৰবটিক্স ডিপ টেক। সো হেখিনিক ইনভেষ্ট কৰিবলৈ কৈছে আৰু এমপ্লয়মেন্ট জেনাৰেশন যিখিনি ধৰক প্ৰজেক্টস আছে তাত কি কৰিবলৈ কৈছে ইনভেষ্টমেন্টটো জোৰ দিবলৈ কৈছে। সো গতিকে এইখিনি আপোনালোকে এজ এ সলিউশন বা ওয়ে ফৰৱাৰ্ড হিচাপে আপোনালোকে মেইনছত প্ৰডিউস কৰিব পাৰিব যেটো বহুত ইম্পৰ্টেন্ট হয়। তাৰপিছত আৰু হেতু বস্তু যেতিয়া প্ৰডিউস কৰিব তাত এটো লিখিও দিব যে এজ পাৰ দি ইকোনমিক সাৰ্ভে অফ 2024-25 তেতিয়া আপোনাৰ যেটো আনসাৰ হয় ন সেই আনসাৰটো এটা ওয়েটেজ আহি যাব বুজি পাইছেনে। তাৰপিছত কি আছে ষ্ট্ৰাকচাৰেল ৰিফৰ্ম নিডেড। এতিয়া ইয়াত কৈছে যে আমাৰ কিছুমান ষ্ট্ৰাকচাৰেল ৰিফৰ্ম আমি কৰিব লাগিব কাৰণ কি ইকোনমিটো কিছুমান কি আছে যে ষ্ট্ৰাকচাৰেল ধৰক ইস্যু আছে ইন্ডিয়ান ইকোনমিক কি ষ্ট্ৰাকচাৰেল ইস্যু আছে ফৰ এক্সাম্পল আমাৰ ইয়াত কি আছে যে ইউথ প্ৰফাইলটো স্কিলিং নহয় ঠিক তেনেকে আমাৰ ইয়াত ইনফৰ্মেল সেক্টৰটো বহুত বেছি আছে। সো গতিকে এইবিলাক কি হয় ষ্ট্ৰাকচাৰেল কি আছে ডেফিচিয়েন্সিজ বা চ্যালেঞ্জেস। সো গতিকে তেনেকুৱা ধৰণৰ ৰিফৰ্ম লাগিব যেটো পা আমি কি কৰিম যে সেই গোটেইখিনি বস্তু আমি নাইকিয়া কৰিব গৈছো। সো গতিকে তাৰ কাৰণে ইন্ডিয়া কোড ফোকাস কৰিব লাগিব টাইটেনিং এক্সটাৰ্নাল। ঠিক আছে আমাৰ ধৰি লওক যিখিনি এক্সটাৰ্নাল এফেয়াৰ্স আছে তো তাত সেইখিনি আমি টাইট কৰিব লাগিব ফিস্কেল পলিচিত আমি টাইট কৰিব লাগিব মনিটৰী কন্ডিশনস এইখিনি ইমপ্ৰুভ কৰিব লাগিব যাতে আমাৰ ইয়াত কি আছে মনি ফ্লোটো ইনফ্লেশনটো কন্ট্ৰোল হৈ থাকে বুজি পাইছেনে। তাৰপিছত ইয়াত কি কৈছে যে পলিসি চেঞ্জেস কোড পলিসি চেঞ্জ কৰিব লাগিব যে ডিৰেগুলেশন আনিব লাগিব যাতে ইজ অফ ডুইং বিজনেস হয়। সো এইটো এটা আকৌ কি দিছে এজ এ সলিউশন দিছে। সো গতিকে প্ৰবলেমটো কি আৰু সলিউশন কি সেই দুটা বস্তু ইম্পৰ্টেন্ট হয়
So what is the issue and what is the solution? So ইয়াত হেতু কৈ দিছে solution যে deregulation লাগিব আৰু deregulation টো এই বছৰ গোটেই ইকোনমিক সার্ভে খনৰ মূল মানে কথাটো আছে বুজি পাইছে যে deregulation কৰিব লাগিব যাতে lowering of the business cost হয় আৰু তাৰ পৰা কি হ'ব consistent domestic growth হ'ব ইকোনমিটো resilient হ'ব তেতিয়া কি হ'ব আমাৰ ইয়াত 2047 ভিতৰত আমি যেটো গোল সেট কৰিছো ন সেটো achieve কৰিব পাৰিম so encourage private investment যেটো কথা ইয়াত ক'লে যে private investment টো 4% বঢ়াব লাগিব হয়নে নহয় so easing of resource bottleneck so গতিকে resource যিখিনি আছে আমাৰ সেই resource খিনি যাতে মানে যিখিনি ধৰক আমাৰ লুপ হোল আছে বা bottlenecks আছে এখিনি নাইকিয়া কৰিব লাগিব তাৰ কাৰণে আমি কি কৰিব লাগিব যে লজিষ্টিক্স কষ্ট টো বঢ়াব মানে কমাব লাগিব ইনফ্ৰাষ্ট্ৰাকচাৰ গ্ৰোথ কৰিব লাগিব হয়নে নহয় তাৰপিছত টেকনলজি আনিব লাগিব স্কিলিং কৰিব লাগিব so গতিকে all these things are very important তাৰপিছত কি কৈছে improving regulatory clarity so গতিকে এইখিনি বস্তু আপোনালোকৰ ধৰলে এটা আনসাৰৰ কাৰণে sufficient data as well as point দুইটা বস্তু আপুনি পাব ইকোনমিক সার্ভে এখানে খুব ইম্পর্টেন্ট হয় so deregulation strategy that deregulation strategy টো কি কৈছে যে minimum necessary maximum feasibility regulation so গতিকে যেটো আটাতকে দৰকাৰী বস্তু আছে কাৰণ কি ৰেগুলেশন নহলো আকৌ কি হ'ব যে সব মানে সব কোম্পানীয়ে বেলেগ বেলেগ ধৰণৰ কাম কৰিব আৰু তাৰপা আমাৰ ধৰলক নেশনাল ইন্টাৰেস্টটো দিগদাৰহে হ'ব মানে না সোসাইটিত বেয়া ইম্প্যাক্ট কৰিব so গতিকে ৰেগুলেশন আমাক লাগে কিন্তু ৰেগুলেশনটো কি লাগে আমাক যে মিনিমাম যেটো নেসেসারি ৰেগুলেশন আছে হেতু লাগে আৰু যাতে হেতু পা আমাৰ কি হয় যে ম্যাক্সিমাম ফিজিবিলিটি হয় তা আমি কি কৰিব বিচাৰিছো যাতে সব বস্তু এটা অৰ্ডাৰত চলে এটা ৰুল ফলো কৰে সো সেই বস্তুটো এচিভ কৰিব কাৰণে আমাক কি লাগিব যে এই তেনেকুৱা ধৰণৰ এটা স্ট্ৰেটেজি বনাই পেলাই আমাক ৰেগুলেশনটো লাগিব সো সেক্টৰেল ডিৰেগুলেশন প্ৰায়োৰিটি কোন কোন সেক্টৰত আমি ডিৰেগুলেশনটো কৰিম তাত আমি দি থোৱা হৈছে কেস ষ্টাডিও প্ৰভাইড কৰি থোৱা হৈছে ঠিক আছে সো গতিকে লেটস মুভ ahead so ইয়াত যদি চাও সার্ভে acknowledges the high food inflation but misses new pressure point so ইয়াত কৈছে যে আমাৰ ধৰিলক কি হৈছে যে ইকোনমিটো যে লাহেকে স্লো ডাউন হৈছে আমাৰ যে গ্ৰোথ টো কম হৈছে মানে ৰিলেটিভলি সো গতিকে তাৰ এটা মূল কাৰণ কি কৈছে যে ফুড ইনফ্লেশন সো যদি ফুড ইনফ্লেশন হৈছে তেতিয়ালে মানুহ বিলাকৰ ধৰিলক কি হৈছে যে ডিমান্ড কৰিব পৰা ক্যাপাসিটিটো কমি গৈছে যেটো বা কি হৈছে কনজাম্পশন যেটো কমি গৈছে আৰু তাৰ কাৰণে মূল কথাটো কৈছে যে ফুড ইনফ্লেশন কিন্তু এই আৰ্টিকলটোত এপাৰ্ট ফ্ৰম ফুড ইনফ্লেশন আৰু কেটামান মেইন প্ৰেসাৰ পইণ্টৰ কথা কৈছে যে যোনটো ওপৰত আমি জোৰ দিব লাগিব ঠিক আছে সো ইয়াত মেইন কথাটো কি বুলি কৈছে যে স্ট্ৰাকচাৰেল যেটো শিফট হৈছে কেটো কথা কৈছে যে অকল আমি কি কৰিব লাগিছে যে অকল হাই ফুড ইনফ্লেশনৰ ওপৰত জোৰ দিলে নহব আৰু কিছুমান কনসাৰ্নস আছে লাইক ফৰ এক্সাম্পল কি এমপ্লয়মেন্ট ইস্যু সো আমাৰ ইয়াত যেটো এমপ্লয়মেন্ট ইস্যু আছে সেইখিনি আমি কমাব লাগিব সো ঠিক তেনেকৈ আকৌ ৰেগুলেটৰি ৰিফৰ্মস আমি কি কৰিব লাগিব স্ট্ৰিমলাইন কৰিব লাগিব সো গতিকে যেনে ঠিক তেনেকৈ ইনফ্লেশন কনসাৰ্নস খিনি আছে সো গতিকে অকল আমি ফুড ইনফ্লেশনকে টার্গেট কৰিলে নহব we have to also bring some reform and agenda for the regulatory reforms as well as employment issues ঠিক আছে সো তেতিয়াহে আমাৰ কি হ'ব ইনফ্লেশনটো মেনেজ হ'ব স্ট্ৰাকচাৰেল শিফটস কিছুমান আহিব এমপ্লয়মেন্টত আৰু ইনভেষ্টমেন্টত যিখিনি চ্যালেঞ্জেস আছে সেইখিনি নাইকিয়া হ'ব সো গতিকে এটো খুব এটা এডিশনাল পইণ্ট আপোনাক দেখুৱাইছে এডিশনাল ডাইমেনশনস কিছুমান খুলি দিছে সো গতিকে আমি যদি চাও ইনফ্লেশন কনসাৰ্নস এন্ড পলিসি গেপস সো তাত কি কিমান প্ৰেসাৰ পইণ্টছৰ কথা দিছে এমপ্লয়মেন্ট ট্ৰেন্ডস এন্ড স্ট্ৰাকচাৰেল চ্যালেঞ্জেস কি কোড কি চ্যালেঞ্জেস আছে এখিনি আমি প্ৰভাইড কৰা গৈছে আৰু ম্যানুফ্যাকচাৰিং সেক্টৰ কি আছে হেতু দেখুৱাইছো তাৰপিছত ইনভেষ্টমেন্ট এন্ড এনাৰ্জি সেক্টৰ ইনপুটস সো তাত আমি প্ৰভাইড কৰিছো আৰু এটা কনক্লুজন দিছো যেটো খুব মানে হেল্পফুল হ'ব আপোনালোকৰ কাৰণে সো লেটস মুভ ahead ইয়াত কি আছে যে ইন্ডিয়া needs to cover much distance to be a manufacturing power সো এটো কৈছে যে ম্যানুফ্যাকচাৰিং সেক্টৰত আমি গ্ৰোথ কৰিব লাগিব আৰু ম্যানুফ্যাকচাৰিং সেক্টৰ গ্ৰোথ কৰিবৰ কাৰণে এতিয়াও ইন্ডিয়াত কি আছে বহুত কি আছে চ্যালেঞ্জেস আছে বুলি কৈছে বহুত দূৰত আছে বুলি কৈছে যে আমি গ্লোবালি এটা ম্যানুফ্যাকচাৰিং পাৱাৰ হাউস হ'বলৈ কাৰণে we still need a lot of miles to go বুজি পাইছে সো গতিকে এতিয়া কি হৈছে ইয়াত কৈছে যে কনটেক্সটো হৈছে যে ইকোনমিক সার্ভে 2024-25 discuss the India's economic growth projection fiscal trend and manufacturing challenges so গতিকে ইয়াত manufacturing challenges কিছুমান ডিসকাস কৰিছে কোড ইকোনমিক সার্ভে it highlights the need for robust industrial policy ঠিক আছে আমাৰ ইয়াত policy changes কিছুমান লাগিব ইকোনমিক সার্ভে তাত হেতু কৈছে কেনেকুৱা ধৰণৰ manufacturing সেক্টৰটো ধৰক গ্ৰোথ হ'বৰ কাৰণে কি লাগিব যে robust industrial policy লাগিব ঠিক আছে to achieve বিকশিত ভাৰত যেটো টাৰ্গেট আছে আর বাই 2047 ঠিক আছে সো গতিকে এতিয়া কি বস্তু আছে সেইখিনি বস্তু আমি এইটো কনটেক্সটে ধৰক আৰু অলপ ইলাবৰেট কৰিম সো the key highlights from the economic survey কি কৈছে যে economic growth and projections সেইখিনি দিছে তাৰপিছত fiscal management and public investment তাৰ কথা কৈছে যে global headwinds and manufacturing prospects so ইয়াত কৈছে যে India's manufacturing lag যেটো ধৰক lag India holds only 2.8% of global manufacturing output ঠিক আছে যেটো চাইনাই কিমান কৈছে আৰু আমি কিমান কৈছে সব so গতিকে how far we are behind from the Chinese growth
সো গতিকে চাইনা নাও ইজ এ পাৱাৰ হাউচ অফ মেনুফেকচাৰিং হয়নে নহয় আৰু সেইটোৱে হৈছে তেওঁলোকৰ গ্ৰোথৰ গোটেই মূল কথাটো বুজি পাইছে যে 28.8% নে নিয়াৰলি 30% ধৰি লওক 1/3 যদি ক'ব পাৰে এৰাউণ্ড সো গতিকে 1/3 অফ the manufacturings are being output from China কিন্তু ইন্ডিয়াত কি হৈছে মাত্ৰ 2.8% সো গতিকে আমি বহুত পিছ পৰি আছো আৰু তাৰ কাৰণে আমি কি কৰিব লাগিব আমাৰ ইয়াত যিবোৰ ধৰি লওক ষ্ট্ৰাকচাৰেল এণ্ড আদাৰ ৰিফৰ্মছ আছে এইখিনি আনিবলৈ গৈছে সো গতিকে প্ৰটেকশ্যনিজ ট্ৰেড পলিচি কথা কৈছে মেজৰ ইকনমিজ ঠিক আছে সেক্টৰ উইথ দ্য গ্ৰোথ পটেনশিয়েল সো গতিকে এইখিনি প্ৰভাইড কৰা গৈছে নেক্সট যদি আমি চাওঁ যে ভিজন ফৰ দ্য বিকশিত ভাৰত সো গতিকে বিকশিত ভাৰতৰ কাৰণে যিটো ভিজন দিছে by this economic survey এটো কৈছে যে 8% গ্ৰোথ লাগিব ফৰ এ ডিকেড হয়নে নহয় সো কি ষ্ট্ৰেটেজি কি বুলি কৈছে যে বুষ্ট ইনভেষ্টমেন্ট বুষ্ট কৰিব লাগিব ক্ৰিয়েট মিলিয়নছ অফ জবৰ কথা কৈছে আৰু achieve 100% literacy ঠিক আছে সো কনক্লুজন আমি প্ৰভাইড কৰিছে ইন্ডিয়া মাষ্ট এনহান্স ইটস ম্যানুফ্যাকচাৰিং ক্যাপাবিলিটি টু ৰিডিউস ডিপেন্ডেন্সি অন ইম্পোৰ্ট সো গতিকে আমি যদি নিজে যদি ধৰি লওক ম্যানুফ্যাকচাৰিং এটা পাৱাৰ হাউস হওঁ তেতিয়াহ'লে আমি ডিপেন্ডেন্সি অন দ্য আদাৰ কান্ট্ৰিজ for our goods and services তেতিয়া আমাৰ কমি যাব হয়নে নহয় সো সেইটো পা আমাৰ এমপ্লয়মেন্ট অপৰচুনিটি ক্ৰিয়েট হ'ব তাৰ পিছত ধৰি লওক টেকনলজিক্যাল ইনফ্লো হ'ব এফডিআই আহিব and all these things will be laid to our goal to achieve this developed country status by 2047 so innovation কথা কৈছে innovation driven economic growth so এই যিবোৰ কি পইণ্ট আছে এই কি পইণ্ট বিলাক আপোনালোকে নোট কৰিব প্লিজ so let's move ahead so active domestic levers for higher and sustainable growth so আমি কিছুমান ডমেস্টিক যিখিনি আমাৰ ধৰি লওক পটেনশিয়েল আছে সেইখিনি এজ এ লিভাৰ হিচাপে ইউজ কৰিব লাগিব ফৰ সাস্টেইনেবল গ্ৰোথ হয়নে নহয় সো গ্ৰোথটো আমি সাস্টেইন কৰিব লাগিব হয়নে তাৰপিছত এক্সিলাৰেট কৰিব লাগিব তাৰ কাৰণে আমি কি কৰিম যিখিনি আমাৰ ডমেস্টিক ধৰি লওক মানে কি ফেক্টৰছ আছে বা কি পটেনশিয়েল আছে এইখিনি আনলিশ কৰিব লাগিব ফৰ এক্সাম্পল ইয়াত কৈছে যে over external factors ensuring steady and sustainable growth in a globally uncertain environment it emphasizes on so গতিকে আমি কি কৰিলো ডমেস্টিক সেক্টৰ যিখিনি আছে তাত যদি আমি ফুল স্কেল ইকোনমিক যদি তাৰপা ধৰি লওক হাৰ্নেস কৰিব বিচাৰো ইকোনমিক প্ৰসপেক্ট খিনি তেতিয়াহলে আমাৰ কি কৰিব লাগিব যে ষ্ট্ৰাকচাৰেল যিখিনি আমাৰ ৰিফৰ্ম আছে ন সেইখিনি বাৰে বাৰে ষ্ট্ৰাকচাৰেল ৰিফৰ্ম কৰি থকা গৈছে বুজি পাইছে নে সো গতিকে ষ্ট্ৰাকচাৰেল ৰিফৰ্মৰ ভিতৰত আমাৰ যিমান বিলাক ষ্ট্ৰাকচাৰ ৰিলেটেড প্ৰবলেম আছে ইণ্ডিয়ান ইকোনমি যেনেকৈ ধৰি লওক অলপ আগত কলো যে ইনফৰ্মেল সেক্টৰ হয় আমাৰ তাৰপিছত কি বুলি কৈছো যে আমাৰ ইয়াত কি হৈছে যে স্কিল ইউথফুল মানে ইউথ নাই হয়নে নহয় সো গতিকে ইনফ্ৰাষ্ট্ৰাকচাৰ লেগ আছে আমাৰ সো গতিকে এইখিনি বস্তু আমাৰ কি কৰিব লাগিব সৰ্ট আউট কৰিব লাগিব তেতিয়া আমাৰ কি হ'ব যে এইখিনি বস্তু যদি আমি ঠিক কৰো যে গোটেই যদি ইকোনমিটো ফৰ্মেল হৈ যায় বেংকিং সেক্টৰটো যদি আমাৰ ৰবাস্ট হৈ যায় যদি আমাৰ ইউথ খিনি স্কিল হৈ যায় আমাৰ ইনফ্ৰাষ্ট্ৰাকচাৰ যদি খুব ভাল হৈ যায় তেতিয়াহলে কি হ'ব আমাৰ ইয়াত ষ্ট্ৰাকচাৰেল যিখিনি লেকুনা আছে ষ্ট্ৰাকচাৰেল ইকোনমিটোৰ যিটো ধৰি লওক চেলেঞ্জেছ আছে সেইখিনি নাইকিয়া হ'ব আৰু তেতিয়া আমাৰ ধৰি লওক ডমেস্টিক ইকোনমিটো গ্ৰোথ হ'ব আৰু তেতিয়া আমি ইম্পৰ্ট গ্লোবালি যিটো ইম্পৰ্ট ওপৰত আমি ডিপেন্ড কৰিব নালাগে কাৰণ কি গ্লোবেল ইম্পৰ্টটো খুব ভালনাৰেবল হয় আজিৰ দিনত ধৰি লওক নতুনকে বেলেগ এখন চৰকাৰ আহি গ'ল সো গতিকে তেওঁলোকে আমাৰ ওপৰত টাৰিফ লগাই দিলে হয়নে নহয় সো গতিকে ইট ইজ এ ভালনাৰেবল তাৰপিছত ডি ৰেগুলেশ্যনৰ কথা কৈছে সো ষ্ট্ৰাকচাৰেল ৰিফৰ্ম এক নম্বৰ পইণ্ট হলো দুই নম্বৰ কৈছে ডি ৰেগুলেশ্যন 3 নম্বৰ কৈছে ইনভেষ্ট ইন এ হিউমেন ক্যাপিটাল হয় নাই তেতিয়াহে স্কিল ডেভেলপমেন্ট হ'ব সো গতিকে তিনটা পইণ্ট আপুনি পালেই নে স্কিল ডেভেলপমেন্টৰ ওপৰত জোৰ দিবলৈ কৈছে টু প্ৰিপেয়াৰ বেটাৰ হিউমেন ক্যাপিটাল হয় নাই আৰু কি কৈছে পলিসি একশনস টু বুষ্ট ইকোনমিক ৰিফৰ্ম সো গতিকে চাৰিটা পইণ্ট এনাফ হয় যিকোনো বস্তু লিখিবৰ কাৰণে সো গতিকে চাৰিটা পইণ্ট আপুনি ধুনীয়াকৈ আনিলে দেখিলে নে সো গতিকে ইকোনমিক সাৰ্ভেখন হেকেনে পঢ়িব লাগে আৰু আমি ধৰি লওক আপোনালোকক কেনেকৈ ধৰি লওক পইণ্ট জেনাৰেট কৰিব লাগে কোনকিটা পইণ্টৰ ওপৰত ধৰি লওক আমাৰ এনালাইসিসটো আছে কাৰণ কি অকল নিউজটো জানিলে নহব নিউজ পেপাৰ এনালাইসিস মানে তাৰ লগত ধৰি লওক আমাৰ কেনেকৈ এটা মেইনছ আনসাৰ ৰাইটিংৰ কাৰণে আপোনালোকক সুবিধা হ'ব সেইটো আমি দেখুৱাই দিব লাগিব সো গতিকে কি হাইলাইটস ফ্ৰম দ্য ইকোনমিক সাৰ্ভে যদি আমি চাওঁ এই সেক্টৰটো তেতিয়া আমি দেখিছো যে চেঞ্জিং গ্লোবেল ইকোনমিক ল্যান্ডস্কেপ হয় নহয় তাৰপিছত আপোনালোকে কি দিছে যে প্ৰায়োৰিটাইজিং ডমেস্টিক গ্ৰোথ লেভাৰ্স সো গতিকে যেহেতু গ্লোবেলি অৰ্ডাৰটো কি হৈছে আনসাৰ্টেইন হৈ গৈ আছে বিকজ অফ ক্লাইমেট চেঞ্জ বিকজ অফ চাইনিজ ডমিনেন্ট ঠিক তেনেকৈ ট্ৰেড ৱাৰ চলিছে সো গতিকে এইবিলাকৰ কাৰণে আমি কি কৰিব লাগিব ফোকাস কৰিব লাগিব যে ডমেস্টিক গ্ৰোথ লেভাৰ্সৰ ওপৰত ঠিক আছে সো তাৰ ওপৰত আমি দিলো কি কৰিব লাগিব অলৰেডি আমি প্ৰভাইড কৰা গৈছে সো সিস্টেমেটিক ডিৰেগুলেশ্যনৰ কথা অলৰেডি কলো ষ্ট্ৰেটেজিক পলিসি ৰেকমেন্ডেশন সো গতিকে যিখিনি ধৰি লওক ষ্ট্ৰেটেজিক পলিসি ৰেকমেন্ডেশন আছে সেইখিনি ইম্পৰ্টেন্ট হয় সো এই ফিলসফিক্যাল শিফট ইন ইকোনমিক পলিসি সো গতিকে আমি কিছুমান ধৰি লওক আমাৰ যিটো ধৰি লওক এটা আইডিয়োলজি বা আমাৰ যিটো আইডিয়া সেইটোটো আমি ফিলসফিক্যাল চেঞ্জেস আনিব লাগিব ওকে সো এই প্ৰেগমেটিক পিকচাৰ ইকোনমিক্স ফান্ডামেন্টাল ৰবাস্ট এমিড ষ্ট্ৰং ডাউনৱাৰ্ডছ সো গতিকে ইকোনমিক সাৰ্ভেৰ ওপৰত আৰু কেইটামান আৰ্টিকল আমি লৈ আহিছো সো লেটস সি সো ইয়াত যদি আমি চাওঁ যে সাৰ্ভে স্নাপস AI impact of workforce say যে স্কিলিং would put India's ahead so ইয়াত এটো কথা কৈছে যে ইনক্ৰিজিং AI টো অহা লগে লগে আমাৰ ইয়াত এমপ্লয়মেন্ট অপৰচুনিটিটো কমিব
হয়নে নহয় সো গতিকে ইকনমিক সার্ভে কিন্তু নতুন এটা পার্সপেক্টিভ দিছে কৈছে যে এআই টু কাৰণে আমাৰ ধৰি লওক জব লস নহয় কিন্তু জবৰ ট্ৰান্সফরমেশন হ'ব সো গতিকে এতিয়া যিবোৰ জব মানুহে ম্যানুয়ালি কৰিছে সেইবোৰ এআই থ্ৰুদি কৰিব কিন্তু আমি যদি ইউথক যদি স্কিলিং কৰাও নহয় তেতিয়াহলে কি হ'ব যে এআই টেকনলজিটো মানে ডেভেলপ কৰিব কাৰণেও বহুত ধৰি লওক মেন পাৱাৰ লাগিব হয়নে নহয় ধৰি লওক কোডিং কৰিব লাগিব এটা শিকাব লাগিব সো গতিকে তাত আমাৰ কি হ'ব গোটেই ইউথ ফোর্সটো এমপ্লয়মেন্টটো পাব সো গতিকে এআই কাৰণে জববোৰ নাইকিয়া নহয় বুলি কৈছে যে ইয়াত আমি যদি স্কিলিং কৰিব পাৰো আমাৰ ইউথটো তেতিয়াহলে এইটোৱে আমাক ইণ্ডিয়াক আগলৈহে লৈ যাব ঠিক আছে সো গতিকে বাকিখিনি কথাও কৈছে এইখিনি বহুত ইম্পৰ্টেন্ট হয় ঠিক আছে ৰেগুলেটৰী ফ্ৰেমৱৰ্ক হোল্ডিং বেক এমএসএমইজ এণ্ড লিমিটিং গ্ৰোথ সো গতিকে ইকনমিক সার্ভে কৈছে যিটো আমাৰ এমএসএমই সেক্টৰ আছে সেই এমএসএমই সেক্টৰটো কোনে পিছপৰি পেলাই আছে ইয়াত কৈছে যে এমএসএমই সেক্টৰটো গ্ৰো কৰিবলৈ দিয়া নাই কোনে বাধা দি আছে বাধা দিছে কোনে যে ইয়াত যেটো কৈছে যে ৰেগুলেটৰী যিখিনি ফ্ৰেমৱৰ্ক আছে ন সো গতিকে সেই ৰেগুলেটৰী ফ্ৰেমৱৰ্ক খিনিয়ে কি কৈছে আমাৰ যেটো ম্যানুফ্যাকচাৰিং বা যেটো এমএসএমই সেক্টৰ আছে মাইক্ৰো স্মল এণ্ড মিডিয়াম এন্টাৰপ্ৰাইজেছ তেওঁলোকক বাঢ়িবলৈ দিয়া নাই আৰু এই মাইক্ৰো স্মল এণ্ড মিডিয়াম এন্টাৰপ্ৰাইজ খিনি মেইন হয় তো ইয়াত কৈছে না যে এমপ্লয় 23.2 crore people সো গতিকে ইয়াৰ আন্ডাৰ কিমান মানুহ তেতিয়ালে এমপ্লয়মেন্ট দি আছে আপুনি ভাবক সো গতিকে আমি যদি এমএসএমই সেক্টৰটো গ্ৰো কৰাব নোৱাৰো তেতিয়াহলে আমাৰ কি হ'ব ম্যানুফ্যাকচাৰিং কেতিয়াও আমি এটা হাব হ'ব নোৱাৰিম বা আমাৰ যিখিনি ধৰক সোশিয়াল যিখিনি ধৰক ইনইকুয়ালিটি আছে ইনকাম ইনইকুয়ালিটি আছে ইকনমিক ডেভেলপমেন্ট বা আমাৰ যিটো ধৰক ডিমান্ড অফ ইন আ রুরাল এরিয়া এজ ওয়েল এজ সাব আরবান এরিয়া তাত আমি কেতিয়াও গ্রো কৰাব নোৱাৰো বুজি পাইছে সো গতিকে এইখিনি বস্তু আমি ইম্পৰ্টেন্ট হয় ডাটাও পাইছো পইণ্টও পাইছো সো দি ইকনমিক সার্ভে লেটস টক সো আৰু কি আছে যে রুরাল ইন্ডিয়া ড্ৰাইভিং ৰাইজ ইন দা ফিমেল লেবাৰ ফোর্স পার্টিসিপেশন সো গতিকে ফিমেল লেবাৰ ফোর্স পার্টিসিপেশন কেইদিনমানৰ আগত আমাৰ ওলালে সো গতিকে তাত এইটো কথা কৈছে যে যিটো রুরাল ধৰি লওক ইণ্ডিয়া আছে তাক কোনে ড্ৰাইভ কৰিছে ফিমেল লেবাৰ ফোর্সে ড্ৰাইভ কৰিছে ঠিক আছে ইয়াত সেলফ হেল্প গ্ৰুপৰ বহুত কন্ট্ৰিবিউশন আছে সো নেক্সট আমি যদি চাও যে চিফ ইকনমিক এডভাইজৰ কি ক'লে যে কল ফৰ এ লাৰ্জাৰ প্ৰাইভেট সেক্টৰ ৰোল ফৰ ইকনমিক গ্ৰোথ সো এইটো বাৰে বাৰে আমাক কৈ থকা গৈছে যে ইকনমি মানে ইণ্ডিয়ান ইকনমিটো গ্ৰো কৰিবৰ কাৰণে অকল আমাৰ ধৰি লওক গভৰ্ণমেন্ট সেক্টৰ নহয় প্ৰাইভেট সেক্টৰো কি কৰিব লাগিব কন্ট্ৰিবিউট কৰিব লাগিব ঠিক আছে সো Yeah, Anant Nageswaran, যিজনে ধৰি লওক চিফ ইকনমিক এডভাইজৰ ওকে সো ইনক্ৰিজ ইন সেলফ এমপ্লয়মেন্ট সেলফ এমপ্লয়েড ওয়ার্কার্স পয়েন্ট ইন এন্টারপ্রেনারশিপ সো ইয়াত সেইখিনি কৈছে যে সেলফ এমপ্লয়েড যিখিনি ওয়ার্কার আছে তাত ধৰি লওক তাৰ নাম্বাৰ বাঢ়িছে আৰু কি দিছে যে হায়াৰ প্ৰফিট শেয়াৰ stagnant wage growth slowing economy survey ঠিক আছে সো গতিকে ইকনমি সার্ভে কি কৈছে যে যেটো wage growth আছে এটো স্লো হৈছে ইকনমিত হয় না তাৰপিছত হায়াৰ প্ৰফিট শেয়াৰ হৈছে তাৰপিছত এক্সেসিভ ফাইনান্সিয়ালাইজেশন ক্যান হাৰ্ট ইণ্ডিয়াস ইকনমি কস্ট সার্ভে সো গতিকে আমি গম পাইছো যে ফাইনান্সিয়ালাইজেশনটো এক্সেসিভ হৈছে ফাইনান্সিয়ালাইজেশন মানে কি যে এটা ফিজিক্যাল এসেট আছে আৰু সেই ফিজিক্যাল এসেটটো কেনেকে আমি ফাইনান্সিয়াল এসেটলৈ কনভাৰ্ট কৰিছো যেনে ধৰি লওক আপোনাৰ কি আছে যে টাটা আছে সো টাটাই কি কৈছে গাড়ী বনাইছে কিন্তু আজি কি হৈছে যে এই যিখন ফিজিক্যাল এসেট আছিল ন টাটাৰ সেইটো এতিয়া টাটাই কি কৈছে ষ্টক মাৰ্কেটত তেওঁলোকৰ ধৰি লওক ইয়াৰ ৰিপ্ৰেজেন্টেশন হৈছে ন যে টাটাই কিমান ধৰি লওক গাড়ী গ্ৰো কৰাব সো গতিকে ইট উইল শো ইন এ ষ্টক মাৰ্কেট সো এই যিটো ষ্টক মাৰ্কেটত যে এটা ধৰি লওক কোম্পানী ফিজিক্যাল এসেট খিনি যে শোকেস হৈছে তাক কি বুলি কয় ফাইনান্সিয়ালাইজেশন বুলি কয় হয় না যিখিনি এসেট আছে সেইখিনি কি হৈছে এতিয়া ফাইনান্সিয়ালাইজেশন হৈছে সো গতিকে এতিয়া কথাটো এনেকুৱা হৈছে যে ইণ্ডিয়াত ওভাৰ ফাইনান্সিয়ালাইজেশন হৈছে যদি ধৰি লওক টাটাই যিটো এনুৱেল গ্ৰোথ কৰিছে সেইটো যদি 6% কৰিছে মই জাস্ট এটা মানে এক্সাক্ট ফিগাৰটো কোৱা নাই ঠিক আছে সো গতিকে আই এম জাস্ট টেকিং ইট এজ এন এক্সাম্পল ডোন্ট টেক ইট আদাৰৱাইজ ওকে সো গতিকে ইয়াত যদি মই কৈছো যে এক্সুৱেল গ্ৰোথটো 6% কিন্তু আমি যদি দেখিছো যে ষ্টক মাৰ্কেটত টাটাৰ যিখিনি শেয়াৰ আছে সেইখিনি 12% গ্ৰোথ হৈছে সো গতিকে এইটো কি বুলি লিখাইছে তেলে ওভাৰ ফাইনান্সিয়ালাইজেশন সো গতিকে এইটো বাবলটো ফুটিব সো গতিকে তাৰ ওপৰত কি হ'ব ইকনমিক ৰেপাৰকাশনছ হ'ব সো গতিকে সেইটোকে আমাক কি কৈছে কোৱেশ্চনছ এটা দিছে তো এইটো আপোনালোকে কি লিখিব পাৰে যে ওয়ে ফৰৱাৰ্ডত আমি লিখিব পাৰো বা এটা চ্যালেঞ্জ বা আমি সেইখিনি ওয়ে হেডত আমি লিখিব পাৰো ঠিক আছে সো ইণ্ডিয়া শুড নট শাট কোল প্লান্টস উইদাউট অল্টাৰনেটিভস সো গতিকে ইকনমিক সার্ভে এইটো কৈছে যে আমি যিখিনি কোল প্লান্টস আছে সো গতিকে কোল প্লান্টস খিনি আমি বন্ধ কৰি দিব নালাগে আৰু কোল প্লান্টস খিনিয়ে কি কৈছে আজি ইণ্ডিয়াত ধৰি লওক যদি আমি চাও তেতিয়াহলে 55 to 60% of our যিটো ইলেক্ট্ৰিচিটি that is generated by this coal plants কিন্তু কথাটো এইটো হৈছে যে ক্লাইমেট চেঞ্জ হোৱাৰ কাৰণে কি হৈছে এই কোল প্লান্ট খিনি বা কাৰ্বন ডাই অক্সাইড কি হৈছে এমিট হৈছে সো গতিকে গ্লোবালি এইটো কনসার্ন হৈছে যে we have to shut all these coal power plants so that we can reduce the emission of this carbon dioxide ঠিক আছে যাতে আমি যেটো ধৰি লওক গ্ৰীণ হাউস ইফেক্ট আছে ন হেতু কমে কিন্তু কথাটো কৈছে যে ইণ্ডিয়া এইটো কৈছে বা ইকনমিক সার্ভে আমাক এইটো শিকোৱাই দিছে যে প্ৰথমতে অল্টাৰনেটিভটো তুমি গুটাই লোৱা
তাৰ পিছতহে কোল পাৱাৰখিনি কি কয় স্টাৰ্ট কৰা, নহলে কি হ'ব আমি আকৌ ইলেক্ট্ৰিচিটিৰ কাৰণে বাহিৰৰ ওপৰত ডিপেন্ড কৰিব লাগিব। সো গতিকে ইম্পৰ্টটোৰ কাৰণে আমি বাহিৰৰ ওপৰত ডিপেন্ড কৰিব লাগিব, আৰু ফৰেইন কাণ্ট্ৰিৰ পৰা যদি আমি ডিপেন্ডেঞ্চি বঢ়াই দিওঁ তেতিয়াহ'লে আমাৰ গ্লোবেল যিখিনি ধৰি লওক চিনেৰি আছে ন, সেইখিনি আমাৰ বহুত বেছি ইম্পেক্ট পেলাব। চ' আজি যদি কোনোবা এখন চৰকাৰ সলনি হৈ গৈছে তেতিয়াহ'লে that will impact much more if we totally depend, or if we depend on the external sources for the electricity বা power. So গতিকে সেইকাৰণে কৈছে যে আমি কি কৰিব লাগিব যে যেতিয়ালৈকে অল্টাৰনেটিভ সোৰ্সেছ নোলায় তেতিয়ালৈকে আমি কি কৰিব লাগিব কোল প্লান্ট খিনি মডাৰেটলি ইউজ কৰি থাকিব লাগিব। ওকে, so indigenization and urgent task for the India's electric mobility transition. So ইয়াত আকৌ হেতুকে কথা কৈছে যে ইণ্ডিজিনাইজেশ্যন লাগিব, আমি কি কৰিব লাগিব নিজে প্ৰস্তুত কৰিব লাগিব আমাৰ ইভি ভেহিকলছ খিনি, তেতিয়াহে আমি টোটেল মোবিলিটিটো পাব পাৰিম। ঠিক আছে, এই ট্ৰানজিশনটো যিটো ট্ৰানজিশন ধৰি লওক কি যে আগতে কোল আছিলে, সো কোল পাৱাৰ বা ফুয়েল পাৱাৰ, সো এতিয়া সেই যিটো ফুয়েল পাৱাৰ যিখিনি ভেহিকল আছে that has been shifted towards renewable, হয় নে নহয়? সো গতিকে ৰিনিউৱেবলৰ থ্ৰুৱেদি যিখিনি ধৰি লওক বেটাৰী, সো গতিকে এইখিনি থ্ৰুৱেদি আমি ভেহিকেলখন চলাইছো। সো গতিকে এই যিটো মোবিলিটি ট্ৰানজিশন হ'বলৈ গৈ আছে, এই ট্ৰানজিশনটো হ'বলৈ যাওঁতে আমি কৈছে যে ইণ্ডিজিনাইজেশ্যন আমি লাগিব, আমি যিখিনি ধৰি লওক বেটাৰী টেকনলজি পৰা আদি কৰি মেনুফেকচাৰিঙৰ পৰা আদি কৰি সব বস্তু আমাৰ নিজৰ হ'ব লাগিব, বা মোষ্ট অফ দ্য থিং আমাৰ নিজৰ হ'ব লাগিব, তেতিয়াহে আমি একচুৱেলি এই ট্ৰানজিশনটো স্মুথলি ল'ব পাৰিম। সো ইয়াৰ কাৰণে আমি ফিগাৰো দিছো। সো ইনভেষ্টমেণ্ট ইম্পাৰেটিভৰ কথা কৈছে যে ক'ত ক'ত ইনভেষ্ট কৰিব লাগিব, ডমেষ্টিক ষ্ট্ৰেংথ এমিড গ্লোবেল হেডউইণ্ডছ, ঠিক আছে। সো গতিকে ৰবাষ্ট ডমেষ্টিক ফাণ্ডামেণ্টেলছৰ কথা কৈছে, গ্লোবেল কনটেক্সটৰ কথা প্ৰভাইড কৰা গৈছে। ওকে, সো গতিকে লেটছ মুভ এহেড। সো ডিৰেগুলেশ্যন এণ্ড দ্য মাইক্ৰ ৰিফৰ্ম, সো গেট আউট অফ দ্য ৱে ফিলচফি, ঠিক আছে। সো গতিকে আকৌ কৈছে কি ডিৰেগুলেশ্যন। সো গতিকে এই ডিৰেগুলেশ্যন ৱৰ্ডটো আপোনালোকৰ মগজত আজিৰ দিনটোতে সোমাই যাব লাগে। সো আপোনালোকৰ যেতিয়াই এনসাৰ ৰেটিং কৰিব তাত আপোনালোকক সেই ডিৰেগুলেশ্যন বাৰে বাৰে আহিব লাগিব, কাৰণ কি ইকনমিক সাৰ্ভে তাৰ ওপৰত বহুত বেছি জোৰ দিছে। ঠিক আছে, তেতিয়া আপোনালোকে মানে এক্সামিনে গম পাব যে ই ইকনমিক সাৰ্ভে পঢ়িছে, হি নো হোৱাট ইজ দ্য থিম of this economic survey, ঠিক আছে। ওকে, সো গতিকে বেলেন্সিং ইনকাম ডিস্ট্ৰিবিউশন এণ্ড এনহেন্স প্ৰডাক্টিভিটি, সো তাৰ ওপৰত কথা কৈছে, লেবাৰ এণ্ড এমপ্লয়মেণ্ট ইয়াৰ ওপৰত কথা কৈছে, ঠিক আছে। ওকে, সো গতিকে সেক্টৰেল এণ্ড ষ্ট্ৰাকচাৰেল ইনিচিয়েটিভ যদি কৈছে যে এনাৰ্জি ট্ৰানজিশন এণ্ড সিকিউৰিটি খুব ইম্পৰ্টেন্ট হয়, গোটেই ধৰি লওক ইকনমিটো কোনে চলাই আছে, ইলেক্ট্ৰিচিটি। আজি ক্লাছটো এতিয়া ইলেক্ট্ৰিচিটি নহলে আমি কি হ'ব লাগিব, বন্ধ হৈ পৰিব লাগিব, হয় নে নহয়? সো গতিকে ইকনমিটো কি হ'ব, গ্ৰোথটো শ্লো ডাউন হৈ যাব। সো গতিকে এই যিটো ইলেক্ট্ৰিচিটি হাউ ইট ইজ প্ৰডিউচ, it is basically produced by this coal power plants, ঠিক আছে। ঠিক তেনেকে এই যিটো এনাৰ্জি ট্ৰানজিশন আছে, যিটো পৰা আমি কি কৈছো যে ফুয়েল পাৱাৰ পৰা আমি ৰিনিউৱেবললৈ ট্ৰানজিট কৰিছো, তাত আমি ডমেষ্টিক যিখিনি ধৰি লওক প্লেয়াৰ্ছ আছে তেওঁলোকক ইনভেষ্ট কৰিব মানে সোমোৱাব লাগিব বা ইনভলভ কৰাব লাগিব। সো গতিকে এগ্ৰিকালচাৰ এণ্ড ৰুৰেল গ্ৰোথতো আমাক বহুত সহায় কৰিব, হয় নে নহয়? তো ঠিক তেনেকে ফাইনেন্সিয়েল মাৰ্কেট এণ্ড এমএছএমই, কাৰণ কি এমএছএমইত সদায় পাৱাৰ ক্ৰাইচিছ থাকে। সো গতিকে তেওঁলোকে কিন্তু কি হৈছে যে ধৰি লওক ৰুৰেল এৰিয়াত আছে, ৰুৰেল এৰিয়াত ধৰি লওক কি আছে যে তাত মানে ৱাটাৰ এভেইলেবিলিটি ভাল, তাত ধৰি লওক সানলাইট এভেইলেবিলিটি ভাল। সো আমি যদি তেওঁলোকক যদি সোলাৰ এনাৰ্জি প্ৰভাইড কৰিব পাৰো তেতিয়াহ'লে তেওঁলোকে ধৰি লওক এনাৰ্জি ইণ্ডিপেণ্ডেণ্ট হৈ যাব, হয় নে নহয়? সো গতিকে তেওঁলোকৰ গ্ৰোথটো আমি এনশ্যোৰ কৰাব পাৰিম। সো গতিকে নেক্সট যদি আমি চাওঁ ছ'চিয়েল এণ্ড হিউমেন ডেভেলপমেণ্ট এছপেক্ট আমি প্ৰভাইড কৰিছো, যে মেণ্টেল হেল্থ এণ্ড লাইফষ্টাইল, সো গতিকে এডুকেশ্যন এণ্ড হেল্থ কেয়াৰ, পলিচি ইমপ্লিকেশ্যনছ এণ্ড পলিটিকেল ৰিয়েকশ্যনছ, ঠিক আছে। ইণ্ডিকমেণ্ট অফ বিজনেছ এজ ইউজুৱেল, সো গতিকে লং টাৰ্ম ভিজন এটা আমাক ৰাখি পেলাই এই কামখিনি কৰিবলৈ কৈছে। So let's move ahead. A note for the New Delhi on the dealing with the Trumperica, ঠিক আছে। ওকে, সো গতিকে নিউ ট্ৰাম্প ৰোলত এতিয়া নিউ দিল্লীয়ে কেনেকে ধৰি লওক নিজৰ ডিপ্ল'মেটিক স্কিল বিলাক আগবঢ়াব তাৰ ওপৰতে এই আৰ্টিকলটো আছিলে, ঠিক আছে। সো গতিকে অভাৰভিউ এটা দিছে যে ৰেপিড এক্সিকিউটিভ মুভছ মানে আফটাৰ দা কামিং অফ দিছ ডোনাল্ড ট্ৰাম্প। সো পজিটিভ ডিপ্ল'মেটিক অপটিক্স ফৰ ইণ্ডিয়া, ইণ্ডিয়া কি কি কৰিব পাৰিব। সো কি ইকনমিক্স এণ্ড পলিচি ইমপ্লিকেশ্যনছ ফৰ ইণ্ডিয়া, যদি আমি চাওঁ যে ইমিগ্ৰেশ্যন যিটো ক্ৰেকডাউন কৰিছে, মানে ইমিগ্ৰেশ্যনৰ ওপৰত ডোনাল্ড ট্ৰাম্পে যিখিনি ধৰি লওক ৰেষ্ট্ৰিকশ্যন আনিছে, এইখিনিৰ ওপৰত ইণ্ডিয়াই ধৰি লওক কি কৰিব লাগিব, অলপ নিগোচিয়েশ্যন বা এটা ধৰি লওক মানে ডিল কৰিব লাগিব, ঠিক আছে। ডিপ্ল'মেটিক এটা চেনেল ক্ৰিয়েট কৰিব লাগিব, যাতে এইটো বস্তু অকণমান কি হয় ইণ্ডিয়াৰ ৰেচপেক্টিভত অকণমান কিছুমান এক্সেপশ্যনেলিটি থাকে। সো ইম্পেক্ট অন ইণ্ডিয়ান ডায়াসপৰা, কাৰণ কি আমি জানো যে ইণ্ডিয়া মানে ধৰি লওক মানে মেজৰিটি অফ দিছ H1B ভিছা হোল্ডাৰ্ছ আৰ বি ইণ্ডিয়ানছ, হয় নে নহয়? সো গতিকে ইয়াৰ পৰা কি হ'ব, ইণ্ডিয়ান যিখিনি ডায়াসপৰা আছে তেওঁলোক এফেক্টেড হ'ব, বা ইয়াৰ পৰা যিখিনি স্কিল ৱৰ্কফৰ্চ আমেৰিকালৈ যায় তেওঁলোকৰ এমপ্লয়বিলিটিত কি হ'ব, এফেক্টেড হ'ব। সো গতিকে যিটো কাৰণে আমি ৰেমিটেন্স কমকে পাম।
কাৰণ কি বাহিৰলৈ গ'লে কি হৈ যায়, সেই মানুহবিলাকে ধৰি লওক নিজৰ দৰমহা পৰা এটা পৰ্চন আমাক কি হৈ যায় নিজৰ ঘৰখনলৈ পঠায় বা ফেমিলিলৈ পঠায়। চ' গতিকে আমি কি কৰো ৰেমিটেঞ্চ পাওঁ, সেইটো ৰেমিটেঞ্চ বুলি কয়, বাহিৰৰ পৰা আমি কিমান পইচা পালো। এতিয়া সেইখিনি ডায়াস্পৰাখিনিয়ে পঠাই আছে, আৰু উই নো ডেট, বা যদি আমি নাজানো সেইটো আমি নোট ডাউন কৰি থব লাগে যে ইণ্ডিয়া ৰিচিভ দ্য হাইয়েষ্ট নাম্বাৰ অফ ৰেমিটেঞ্চ, হয়নে নহয়? ত' ৰেমিটেঞ্চ লাভ আমি কি হ'ব, এইবাৰ ৰিটাৰ্ণ যিটো আছে সেইটো কমি যাব যদি আমাৰ ইয়াৰ পৰা ধৰি লওক বাহিৰলৈ US লৈ গৈ পেলাই কোনোবাই এমপ্লয়মেণ্ট নাপায়। চ' লং টাৰ্ম টেলেণ্ট যিটো ফ্ল' আছে সেইটোত ইম্পেক্ট পৰিব। চ' ট্ৰেড এণ্ড টাৰিফ ৱেপনাইজেশ্যন, চ' যিটো কৈছে যে ট্ৰেড এণ্ড টাৰিফ লগাই পেলাই কি কৈছে যে ইকনমিক ধৰি লওক ট্ৰেড ৱাৰটো চলাইছে। চ' গতিকে সেইটোৰ ওপৰত ইণ্ডিয়াই কি কাম কৰিব লাগিব তাৰ ওপৰত দিছে। ঠিক তেনেকে AI এণ্ড ইম্পেৰেটিভ যিটো প্ৰভাইড কৰা গৈছে, কেনেকে সেইটো শ্বিফ্ট কৰাইছে। ঠিক তেনেকে ষ্ট্ৰেটেজিক কনচিডাৰেশ্যনছ ফৰ ইণ্ডিয়া, ঠিক আছে। চ' গতিকে ডিপ্লমেটিক এংগেজমেণ্ট আমি কৈছে, ঠিক তেনেকে বেলেঞ্চিং এক্টৰ কথা কৈছে, পলিচি এডাপ্টেশ্যনৰ কথা কৈছে, ঠিক আছে। Okay, so let's move ahead. So yeah, this is a 4 years on Myanmar and its continuing nightmare. So গতিকে আমি গম পাইছো যে জুনটা মানে গভৰ্ণমেণ্টখন এতিয়া কি হৈছে বা মিলিটাৰী ৰুলটো ম্যানমাৰ চলি আছে, তাত কোনো ডেমক্ৰেসি নাই, তাত কোনো ধৰি লওক ৰুল অফ ল নাই, হয়নে নহয়? চ' গতিকে এতিয়া কি হৈছে যে আমি কেনেকে ম্যানমাৰ সেই যিটো ধৰি লওক মানে সেই অৰ্ডাৰটো লগত পলিটিকেল ৰিজিমটো লগত আমি কলাবৰেট কৰি পেলাই আমাৰ নিজৰ যিখিনি ধৰি লওক ট্ৰেড লিংকছ আছে টু ৰিচ দ্য সাউথ ইষ্ট এছিয়া, সেইটো আমি কি কৰিম এনশিওৰ কৰিম, তাৰ ওপৰতে আৰ্টিকলটো আছে, ঠিক আছে। চ' গতিকে ডিপ্লিটিং মিলিটাৰী মৰেল কৈছে, আৰ্ম কনফ্লিক্ট এণ্ড হিউমেন কষ্ট, এইখিনি কথা কৈছে যে the divided country, geographical and political fragmentation কথা কৈছে। So ASEAN and the international community, ASEAN's limited mediation, ঠিক আছে, UN stance। So গতিকে যিটো ধৰি লওক কি আছে যে এই ম্যানমাৰ যিটো ধৰি লওক পলিটিকেল ইনষ্টেবিলিটি চলি আছে তাৰ ওপৰত ASEAN মেডিটেশ্যন বহুত কম আছে, ঠিক আছে। চ' গতিকে তেওঁলোকে ধৰি লওক সোমোৱা নাই এই গোটেই টপিকটোত। ঠিক তেনেকে ইউএনও কি কৈছে, ইউএনও যিটো ষ্টেন্স আছে ন সেইটো অলপ আমি কি আছে যে অকমান ডিষ্টাৰ্বিং বা অকমান মানে ডিসএপয়েন্টিং। ওকে, এক্স্যাক্টলি যদি কওঁ। চ' ৰিজনেল ডাইনামিক্স এণ্ড এক্সটাৰ্নেল ইনফ্লুৱেঞ্চৰ কথা কৈছে যে ৰোল অফ নেইবাৰিং কাণ্ট্ৰিজ। চ' গতিকে এই যিটো ধৰি লওক তাত এটা পলিটিকেল ইনষ্টেবিলিটি চলি আছে, চ' তাৰ কাৰণে কি কৈছে চাইনাই ধৰি লওক কি কৈছে তাত ধৰি লওক ইলিগেল ট্ৰেড এক্টিভিটি ধৰি লওক বঢ়াইছে, হয়নে নহয়? চ' সেইখিনি কথা কৈছে। ঠিক তেনেকে বাংলাদেশতো এতিয়া ধৰি লওক তেনেকুৱা কোনো এষ্টাব্লিছ গভৰ্ণমেণ্ট নাই। চ' গতিকে এই যিটো ৰিজন আছে ন, এই যিটো বেল্ট আছে, এই বেল্টটো এতিয়া খুব ভালনাৰেবল হৈ আছে। ঠিক তেনেকে চাইনাজ ইনক্ৰিজিং ক্লাউড, বুজি পাইছে? চ' গতিকে তাত চাইনিজ যিটো ডমিনেন্স আছে এইটো লাহে লাহে বাঢ়ি আছে, তাৰ ওপৰত আমি প্ৰভাইড কৰিছো। এইখিনি বস্তু আপোনালোকে চাব, ইয়াত এটা নতুন ইনসাইট দিয়া আছে, ঠিক আছে। ওকে, চ' লেটস মুভ আহেড। চ' ডিৰেগুলেশ্যন ইজ কি টু বুষ্টিং ইণ্ডিয়াজ গ্ৰোথ ইকনমিক সাৰ্ভিস, ঠিক আছে নে? আকৌ ডিৰেগুলেশ্যনৰ কথা আহিল। চ' গতিকে ৰেগুলেশ্যনটো কমাব লাগিব, যিমানে ৰেগুলেশ্যন আমি কমাম তেতিয়াহ'লে আমাৰ কি হ'ব, ল' কষ্ট অফ বিজনেছ। কিন্তু কথাটো এইটো কৈছে যে ৰেগুলেশ্যনটো একেবাৰে নাইকিয়া কৰিবলৈ কোৱা নাই। কি বুলি কৈছে, ধুনীয়া টাৰ্ম এটা ক'লে যে মিনিমাম ৰেগুলেশ্যন মেক্সিমাম আউটকাম, হয়নে নহয়? চ' গতিকে তাৰ যিটো ইফেক্ট আছে, চ' সেই ইফেক্টটো আমি আউটকামটো আমি মেক্সিমাম পাব লাগে, কিন্তু মিনিমাম যিটো নেচেচেৰী আছে ন, ৰিকুৱাৰমেণ্ট আছে ৰেগুলেশ্যনৰ, সিমানটোহে আমি ইনষ্টল কৰিম, ঠিক আছে। চ' যিটো আমাৰ প্ৰাইভেট চেক্টৰ কি হ'ব মানে এনকাৰেজ কৰিব। এতিয়া কি হৈছে যে গভৰ্ণমেণ্টে জাষ্ট মানে গ্ৰোথটো লিড কৰাব নোৱাৰে, ইট নিডছ দ্য এচিষ্টেন্স ফ্ৰম দ্য প্ৰাইভেট। প্ৰাইভেটে তেতিয়াহে ইনভলভ হ'ব যেতিয়া ৰেগুলেশ্যনটো কি হ'ব, মিনিমাম হ'ব বা ইফেক্টিভ হ'ব। ওকে, চ' গতিকে দ্য কেছ ফৰ দ্য চিষ্টেমেটিক ডিৰেগুলেশ্যন, ফ'কাছ এৰিয়াছ অন ডিৰেগুলেশ্যন। ক'ত ডিৰেগুলেশ্যনটো কৰিব সেইটো ইম্পৰ্টেণ্ট হয়। ক'ত কৰিব, ইয়াত কৈছে যে ইণ্ডাষ্ট্ৰীত কৰিব লাগিব, তেতিয়া কি হ'ব যে এণ্ট্ৰপ্ৰিনিয়ৰশ্বিপ ডেভেলপ হ'ব বা ইণ্ডাষ্ট্ৰিয়েল চেক্টৰত আমাৰ গ্ৰোথ হ'ব। এমপ্লয়মেণ্ট জেনেৰেশ্যন, চ' গতিকে লেবাৰ ফ্লেক্সিবিলিটিৰ কথা কৈছে, ঠিক আছে। তাৰপিছত কি কৈছে, এডুকেশ্যন। চ' এইখিনি বস্তুৰ ওপৰত কি কৈছে, ইন প্ৰিন্সিপল আমি কি কৰিব লাগিব, ডিৰেগুলেশ্যন কৰিব লাগিব, ঠিক আছে। ওকে, তাৰপিছত কি কৈছে যে প্ৰিন্সিপলছ অফ ডিৰেগুলেশ্যন কৰোঁতে আমি কি প্ৰিন্সিপল ফ'ল' কৰিব লাগিব। এনেকুৱা নহয় যে কোনোবা এটা মানে চেক্টৰে বা কোনোবা এখন গভৰ্ণমেণ্টে সেইটো কৰিব। চ' ইয়াত এটা কলাবৰেশ্যন লাগিব, এটা ষ্টেক হোল্ডাৰ পাৰ্টিচিপেশ্যনটো খুব ইম্পৰ্টেণ্ট হয়, হয়নে নহয়? কাৰণ কি এইটো পলিচি ট্ৰান্সফৰ্মেশ্যন হয়। ওকে, চ' গতিকে ইয়াত কৈছে যে ফ্ৰম দ্য গিল্টি আনটিল প্ৰুভেন ইন'চেণ্ট, টু ইন'চেণ্ট আনটিল প্ৰুভেন গিল্টি, ঠিক আছে। চ' গতিকে এনেকুৱা হয় যে এতিয়া খুব মানে পানিচমেণ্ট অৰিয়েণ্টেড ন বস্তুবিলাক। চ' আগতীয়াকে ভাবি থোৱা হয় যে আপুনি গিল্টি হয়, চ' গতিকে এতিয়া তাৰ পিছতহে প্ৰুভ হ'ব যে আপোনাৰ ইন'চেন্সটো, ঠিক আছে। কিন্তু এতিয়া সেই যিটো মাইণ্ডছেট আছে সেইটো সলাবলৈ গৈছে, যেতিয়ালৈকে তোমাক অপৰাধী বুলি নাভাবে তেতিয়ালৈকে ইউ আৰ ইন'চেন্ট, বুজি পাইছে? চ' গতিকে এই যিটো ধৰি লওক বিজনেছ মডেল আছে, এই যিটো প্ৰিন্সিপল আছে, এই প্ৰিন্সিপলটো ফ'ল' কৰিবলৈ গৈছে। ৰোলিং বেক আননেচেচাৰী ৰেগুলেশ্যন, সেইটো আছেই যে যিখিনি আননেচেচাৰী ধৰি লওক ৰেগুলেশ্যনছ আছিলে ডিউৰিং আফটাৰ দ্য ইণ্ডিপেণ্ডেঞ্চ, আমি গম পাইছো যে আমাৰ যিটো ধৰি লওক ইকনমি আছিলে বহুত সেইটো কি আছে, ৰেড টেপিজিং বহুত আছিলে, বহুত ক্ল'জ আছিলে। চ' গতিকে সেইকণ সময়ত যিবোৰ ধৰি লওক ৰুলছ এণ্ড ৰেগুলেশ্যন আছিলে আজিৰ দিনত সেইটো ইৰিলেভেণ্ট হয়। চ' সেইটো বস্তু নাইকিয়া কৰিব কাৰণে কৈছে, বা কিছুমান কলনিয়েল
ধৰি লওক ৰুলো আমাৰ ইয়াত চলি আছে হয়নে নহয় সো গতিকে ইজ অফ ডুইং বিজনেছত জোৰ দিবলৈ কৈছে ঠিক আছে সো গতিকে সেইখিনি বহুত ইম্পৰ্টেণ্ট হয় সো লেটস মুভ হেড আৰু কি কৈছে সো ইয়াত কৈছে যে এমব্ৰেছ ডি ৰেগুলেশ্যন টু ড্ৰাইভ মিডিয়াম টাৰ্ম গ্ৰোথ ঠিক তেনেকে চিফ ইকনমিক এডভাইজৰ এইটো কৈছে যে আমাৰ কি কৈছে মিডিয়াম টাৰ্ম গ্ৰোথৰ কাৰণে আমি ডি ৰেগুলেশ্যনত কি কৰিব লাগিব এমফেচিছ কৰিব লাগিব ঠিক আছে কি গ্ৰোথ প্ৰজেকশ্যনৰ কথা কৈছে তাৰপিছত ইকনমিক ষ্ট্ৰেংথৰ কথা কৈছে যে ক'ত ক'ত আমাৰ ষ্ট্ৰেংথ আছে ইণ্টাৰনেশ্যনেল মনিটাৰী ফাণ্ডৰ যিটো প্ৰজেকশ্যনছ আছে সেইখিনি কথা কৈছে এক্সচেঞ্জ ৰেটৰ কথা কৈছে তাৰপিছত কি গ্ৰোথ প্ৰজেকশ্যন এণ্ড কনটেক্সৰ কথা কৈছে 4 পিলাৰ্ছ অফ গ্ৰোথ ষ্ট্ৰেটেজি ঠিক আছে সো গতিকে 4টা পিলাৰ দিছে যিকেইটাৰ ওপৰত আমি কি কৰিম গ্ৰোথ ষ্ট্ৰেটেজিটো বনাম ঠিক আছে সো ডি ৰেগুলেশ্যন এণ্ড গেটিং আউট অফ দা ৱে ঠিক আছে ডি ৰেগুলেশ্যনটো তাৰ মেইন হয় ঠিক আছে তো তাৰপিছত আৰু কি কৈছে ওকে সো গতিকে ইয়াত এইটো কৈছে আপোনালোকে এইকেইটা বস্তু আপোনালোকে ধৰি লওক ধুনীয়াকৈ মনত ৰাখিব ইয়াত যিটো 4টা পিলাৰৰ কথা কৈছে এটা কি বুলি কৈছে যে ডি ৰেগুলেশ্যন ঠিক আছে 2 নম্বৰ কৈছে অগমেন্ট মানে বঢ়াব লাগিব কি ইন্টাৰনেল কেপাচিটি সো গতিকে আমাৰ যিটো ধৰি লওক ইউথ প্ৰফাইল আছে তাৰ বা আমাৰ যিটো ইনফ্ৰাষ্ট্ৰাকচাৰ আছে আমাৰ যিটো টেকনলজি আছে সেইখিনি আমি কি কৰিব লাগিব বঢ়াব লাগিব সো গতিকে ডি ৰেগুলেশ্যনৰ 1 নম্বৰ 2 নম্বৰ আমাৰ কি কৈছে যে যিখিনি ইন্টাৰনেল কেপেবিলিটি আছে সেইখিনি বঢ়াব লাগিব তাৰপিছত কি কৈছে প্ৰাইভেট সেক্টৰ যিটো আছে ন পাৰ্টিসিপেশন সেইটো আমি বঢ়াব লাগিব সো গতিকে প্ৰাইভেট সেক্টৰ যেটো পাৰ্টিসিপেশন আছে হেতু কেনেকৈ বহাম থ্ৰু ডি ৰেগুলেশ্যন আৰু 4 নম্বৰটো কি কৈছে এনাৰ্জি ট্ৰানজিশন খিনি কেনেকৈ কৰিবলৈ কৈছে যে ডাইৰেক্ট আমি কোল পাৱাৰ খিনি বন্ধ নকৰো কিন্তু অল্টাৰনেটিভ সোৰ্স অফ এনাৰ্জি আমি সদায় কি কৰিম ৰিসাৰ্চ এণ্ড ডেভেলপমেন্টৰ থ্ৰুদি বা গ্লোবাল কোলাবৰেচনৰ থ্ৰুদি ডেভেলপ কৰিম আৰু তাৰ পৰা আমি কি কৰিম এনাৰ্জি ট্ৰানজিশন কৰিম সো গতিকে এইটো 4টা পইণ্ট আকৌ ইয়াৰ পৰা বনিলে যে কোড আমি গ্ৰোথ ষ্ট্ৰেটেজিটো কি দিছে চক আমাৰ ইণ্ডিয়াৰ এতিয়া কি হৈছে যে মেইন কথাটো হৈছে যে ইকনমিটো লাহেকৈ অকমান স্লো ডাউন হৈছে এতিয়া কথাটো হৈছে যে এই স্লো ডাউন হয় ইকনমিটো কেনেকৈ আমি উঠাব পাৰিম সো তাৰ কাৰণে ইকনমিক সাৰ্ভে আমাক কেটা পইণ্ট দিলে 4টা পইণ্ট দিলে সো হেতুৱেটো মেইনছত আহিব বুজি পাইছেনে সো গতিকে এইখিনি বস্তু আপোনালোকে খুব ধুনীয়াকৈ নোট ডাউন কৰি থব কাৰণ কি মেইন বস্তুখিনি আমি প্ৰভাইড কৰা গৈছে ঠিক আছে তাৰপিছত কৈছে এড্ৰেছিং দা প্ৰফিট ৱেজ গ্যাপ ঠিক আছে চাইনিজ ষ্ট্ৰেটেজিক ডমিনেন্স সেইখিনি বস্তু প্ৰভাইড কৰা হৈছে আৰ্টিফিচিয়েল ইন্টেলিজেন্সৰ ৰোলটো প্ৰভাইড কৰা গৈছে সো গতিকে ইম্পেক্ট অফ ডি ৰেগুলেশ্যন অন গ্ৰোথ কনক্লুজন এণ্ড ৱে ফৰৱাৰ্ড আমি প্ৰভাইড কৰিছো ঠিক আছে সো লেটস মুভ ahead ইয়াত কৈছে যে গভৰ্নমেন্ট pace of work triple with the focus on the middle class ঠিক আছে প্ৰেসিডেন্টে কৈছে যে মিডল ক্লাছৰ ওপৰত জোৰ দিয়া কাৰণ কি মিডল ক্লাছে কি কৰে ইকনমিটো ড্ৰাইভ কৰে ঠিক আছে তো গতিকে মিডল ক্লাছৰ ওপৰত জোৰ দিবলৈ অনাৰেবল প্ৰেসিডেন্ট দ্ৰৌপদী মুৰ্মু হেজ urged to this country তাৰপিছত কি পইণ্টস ফ্ৰম দা প্ৰেসিডেন্ট মুৰ্মু's address যেটো আমি চাওঁ যে acceleration of the government work ঠিক আছে সো গতিকে acceleration of the government work গভৰ্নমেন্ট যিখিনি ৱৰ্ক আছে সেইখিনি কি আছে আউটপুট ওৰিয়েন্ট কৰিবলৈ কৈছে তাৰপিছত কি কৈছে ফোকাস অন দা মিডল ক্লাছৰ ওপৰত ফোকাস কৰিবলৈ কৈছে সো গভৰ্নমেন্ট ইনিচিয়েটিভ এণ্ড পলিচিজ ঠিক আছে তাৰপিছত কি কৈছে কনটেক্সট এণ্ড টাইমলি ইমপ্লিমেন্টেশনৰ কথা কৈছে নেশনাল ডেভেলপমেন্টৰ কথা কৈছে ঠিক আছে আৰু চ্যালেঞ্জেস যিকিটা আছে এইখিনি বস্তু এড্ৰেছ কৰিবলৈ কৈছে সো লেটস মুভ ahead as a surveys outlines reform এজেন্ডা ফৰ বিকশিত ভাৰত সো গতিকে সাৰ্ভে যিখিনি ৰিফৰ্ম এজেন্ডা লৈ আহিছে কাৰণ কি সব বস্তুতে ৰিফৰ্ম লাগিব কাৰণ কি ৰিফৰ্মটো আমি এক্সিকিউট কৰিলেহে আমাৰ ইভলিউশনটো প্ৰপাৰ ডাইৰেকশনত হ'ব হয়নে নহয় সো গতিকে আমাৰ ধৰি লওক এতিয়া কি কৈছে যে কোন সেক্টৰত আমাৰ ৰিফৰ্ম কৰিবলৈ কৈছে অলৰেডি আমি কৈছো তথাপিতো আমি হাইলাইট কৰি দিছো যে গ্লোবাল ইকনমিক ট্ৰেন্ডছ এণ্ড ইণ্ডিয়ান ৰেসপন্স খিনি কথা কৈছে ষ্ট্ৰাকচাৰ ৰিফৰ্মছ এণ্ড ডমেষ্টিক গ্ৰোথ লেভাৰ্স ঠিক আছে সো গতিকে আমি ষ্ট্ৰাকচাৰ ৰিফৰ্ম কৰিব লাগিব আৰু কি কৰিব লাগিব ডমেষ্টিক যিখিনি ধৰি লওক গ্ৰোথ আছে বা প্ৰফাইল আছে বা তাত যিখিনি পটেনশিয়াল আছে সেইখিনি লেভাৰেজ হিচাপে ল'ব লাগিব সো গতিকে ইণ্ডিয়া মাষ্ট ৰিলাই অন ইণ্টাৰনেল ইকনমিক ষ্ট্ৰেংথ ঠিক আছে নেভিগেটিং গ্লোবাল আনসাৰ্টেনিটি ঠিক আছে কাৰণ কি গ্লোবাল আনসাৰ্টেনিটি লাহে লাহে বাঢ়ি গৈ আছে ডিউ টু ডিফাৰেন্ট ফেক্টৰ পলিটিক্যাল ফেক্টৰ ইকনমিক ফেক্টৰ ঠিক তেনেকৈ ক্লাইমেটিক ফেক্টৰ সো গতিকে বেলেগ ফেক্টৰ আছে ইয়াত অকল ডোনাল্ড ট্ৰাম্প লিখিলে নহব আমি ডোনাল্ড ট্ৰাম্পটো এজ এ পলিটিক্যাল ফেক্টৰ কনসিডাৰ কৰিম আৰু ফেক্টৰ আছে ইকনমিক ফেক্টৰ আছে ন আমাৰ হয়নে নহয় তাৰপিছত আৰু কি আছে যে আমাৰ ইয়াত ধৰি লওক কি আছে ক্লাইমেটিক ফেক্টৰ আছে তাৰপিছত ঠিক তেনেকৈ আমাৰ কি আছে যে যিটো ধৰি লওক COVID-19 পোস্ট পেন্ডেমিক যিটো আনসাৰ্টেনিটি আছে সেইখিনি কথা আছে ঠিক তেনেকৈ আমাৰ ষ্ট্ৰেটেজিক কিছুমান ফেক্টৰ আছে যে আমাৰ কিছুমান ধৰি লওক গ্লোবাল ৱাৰ চলি আছে হয়নে নহয় সো এই গোটেইখিনি ফেক্টৰে আমাক কি কৈছে যে গ্লোবালি আনসাৰ্টেনিটি এটা আহিছে সো গতিকে সেই আনসাৰ্টেনিটিটোত আমি বহুত বেছি আনৰ ওপৰত ৰিলাই কৰিব নোৱাৰো তাৰ কাৰণে আমাক কি কৈছে যে ইন্টাৰনেল সেক্টৰৰ ওপৰত আমি ষ্ট্ৰেংথেন কৰিব লাগিব সো গতিকে মাইক্ৰো ৰিফৰ্মছ সাচ এজ লোৱাৰিং বিজনেছ কষ্ট তো বিজনেছ কষ্ট আমি কমাব লাগিব ডি ৰেগুলেশ্যন কৰিব লাগিব বুষ্টিং ইকনমিক ফ্ৰীডম ঠিক আছে আকৌ একেখিনি কথাই আমাক প্ৰভাইড কৰিছে কিন্তু ইয়াত কিছুমান সেক্টৰৰ কথা ক'লে যে এমএসএমই সেক্টৰত আমি কি কৰিব লাগিব এই ডি ৰেগুলেশ্যনটো কৰিব লাগিব কেলে কাৰণ কি অলপ আগতে আমি দেখিলো যে এমএসএমই সেক্টৰ কিমান 23.2 crore পিপলক কি কয় এমপ্লয়মেন্ট দি আছে
ঠিক আছে সো গতিকে MSME সেক্টৰ যদি গ্ৰো হয় তেতিয়াহলে 23 crore পিপলৰ ডাইৰেক্টলি লাভ হ'ব আৰু প্ৰত্যেকজন মানুহে এটা ফ্যামিলি আছে সো গতিকে 24 into 23 into 4 সো আপুনি ভাবক কাৰণ কি এটা এজন মানুহৰ লগত চাৰিজন মানুহ বা তিনিজন মানুহ জড়িত হৈ এটা ফ্যামিলি জড়িত হৈ আছে সো ইয়াতে আমি কি দেখিলো তেতিয়াহলে যে আমি প্ৰায় মানে অলমোস্ট 100 crore পিপল ঠিক আছে সো গতিকে 100 crore পিপল আশে পাশে আমি কি কৰিম আমি এটো লাভ পাম যে 100 crore পিপল এফেক্টেড হ'ব ডাইৰেক্টলি এন্ড ইনডাইৰেক্টলি সো আপুনি ভাবিছক যে MSME সেক্টৰটো এনেকুৱা এটা সেক্টৰ যিটো পা ধৰি লওক কি হৈছে যে around 80 to 100 crore পিপলৰ ডাইৰেক্টলি কি হ'ব লাভ হ'ব বুজি পাইছে ওকে তাৰপিছত কি হৈছে যে কি ৰিফৰ্ম এৰিয়াজ সো ৰিফৰ্ম এৰিয়াজ খিনি ক'ত গৈছে যে ইন্ডাষ্ট্ৰি এন্ড এমপ্লয়মেন্ট প্ৰাইভেট সেক্টৰৰ কথা কৈছে এগ্ৰিকালচাৰৰ কথা কৈছে এইখিনি ওপৰত কি কৰিব লাগিব আমি ৰিফৰ্ম কৰিব লাগিব ঠিক আছে তাৰপিছত ওয়ার্ক ফোর্স এন্ড স্কিল ডেভেলপমেন্ট এখিনি আমি কৈছো যে কনক্লুজন আৰু ওয়ে ফৰৱাৰ্ডও আমি প্ৰভাইড কৰা গৈছে তাৰপিছত নেক্সট আমি যদি চাও যে ইকোনমিক সার্ভে হিটস সাম right notes okay so কিছুমান খুব important কথা ওপৰত কৈছে ৰিয়েলিস্টিক গ্ৰোথ এক্সপেক্টেশন so ইয়াত এনেকুৱা হাই প্ৰফাইল হলো আমি 8% গ্ৰোথ হম 9% গ্ৰোথ হম তেনেকুৱা কোৱা নাই ৰিয়েলিস্টিক কৈছে যে 6.3 to 6.8% আমাৰ গ্ৰোথ হ'ব আৰু নেক্সট ইয়াৰ ইমানটোৱে গ্ৰোথ হ'ব ঠিক আছে আৰু we need 8% গ্ৰোথ to achieve this 2047 goal ঠিক আছে সো গতিকে এইখিনি বস্তু ইম্পৰ্টেন্ট হয় ইকোনমি কন্টিনিউটি এন্ড ডিৰেগুলেশনৰ কথা কৈছে ঠিক আছে তাৰপিছত কি হৈছে ফোকাস এৰিয়া কথা কৈছে আৰু চ্যালেঞ্জেস খিনি কথা কৈছে কোড কোড আমাৰ চ্যালেঞ্জেস আছে ঠিক আছে ওকে সো লেবাৰ এডুকেশন এন্ড AI ড্ৰিভেন গ্ৰোথৰ কথা কৈছে ৰিসাৰ্চ এন্ড ডেভেলপমেন্টত আমি বেছি খৰচ কৰিব লাগিব এনাৰ্জি ডাইভাৰসিফিকেশন ষ্ট্ৰেটেজি কথা কৈছে কোনবা এটা জায়গাতে নহয় আমি সব ফালৰ পৰা কি কৰিব লাগিব এনাৰ্জি টু হাৰ্নেস কৰিবৰ কাৰণে চেষ্টা কৰিবলৈ কৈছে ওকে লেটস মুভ ahead it's time to adapt ওকে সো গতিকে এই সময়ত কি কৰিব লাগিব আমি এডাপ্ট কৰিব লাগিব কেলে কাৰণ কি ইয়াত ক্লাইমেটিক ফেক্টৰটো লৈ আহিছে ঠিক আছে সো গতিকে ইয়াত কিছুমান আনসাৰ্টেনিটি কথা কৈছে যে গ্লোবাল টেম্পাৰেচাৰ ৰাইজ এন্ড ক্লাইমেট ইম্প্যাক্ট যেটো কাৰণে আমাৰ কি হ'ব যে কিছুমান এব্ৰাপ্ট ধৰক মানে ক্লাইমেটিক ফেনোমেনা হ'ব পাৰে যেনেকৈ হিট ওয়েভছৰ কথা কৈছে ফ্লাড ড্ৰট ঠিক আছে ওকে সো গতিকে বায়োডাইভাৰ্সিটি লস সি লেভেল ৰাইজ ওকে সো ইণ্ডিয়াছ ক্লাইমেটিক ভালনাৰেবিলিটি এন্ড ৰেসপন্স ইণ্ডিয়াও কি হৈছে তেনেকুৱা ভালনাৰেবিলিটিৰ ভিতৰত থাকিব কেলে কাৰণ কি ইণ্ডিয়াখন কি আছে বায়োলজিক্যাল হাউস স্পট হয় ঠিক তেনেকৈ জোন 5ত আছে তাৰপিছত কোস্টেল এৰিয়া আছে হয়নে নহয় ধৰক ডাঙৰ ডাঙৰ ৰিভাৰ্স আছে ঠিক তেনেকৈ আমাৰ হিমালয়টো আছে সো গতিকে এই গোটেইখিনি পাৰ্সপেক্টিভ লৈ পেলাই আমাৰ খুব বেছি সেনসিটিভ হয় হয়নে নহয় সো নেক্সট জেনেৰেশন নিড ফৰ প্ৰায়োৰিটি এডাপ্টেশন সো কোড আমি এডাপ্টেশন কৰিব লাগিব সো ইয়াত কৈছে যে why adaptation is crucial সো কাৰণ কি ৰেজিলিয়েন্স হ'ব তেতিয়া সো গতিকে মিটিগেশন ভাৰ্সেস এডাপ্টেশন সো আমি মিটিগেট আৰু এডাপ্টেশন দুইখিনিকে কি কৰিব লাগিব মিটিগেশন বেনিফিট আর লং টার্ম আৰু এডাপ্টেশন আর ইমিডিয়েট সো গতিকে আমি কিছুমান বস্তু লগত এডাপ্ট হ'ব লাগিব ইকোনমিক ধৰক বা ক্লাইমেটিক যিখিনি ফেনোমেনা আছে সেইখিনি আমাৰ ইম্প্যাক্টটো কম কৰিবৰ কাৰণে আৰু মিটিগেশনটো আমাৰ কি হৈছে লং টার্ম ষ্ট্ৰেটেজি বুজি পাইছেন সো গতিকে ইণ্ডিয়াছ ক্লাইমেটিক এডাপ্টেশন ইনিশিয়েটিভ কোনগিটা ইনিশিয়েটিভ আমি অলৰেডি লৈছো যেটো বা আমাৰ ধৰক ক্লাইমেটিক এডাপ্টেশন হয় তাৰ ভিতৰত নেশনাল একশন প্ল্যান ফৰ ক্লাইমেট চেঞ্জ এটো বহুত আগতে আমি লৈছো হয়নে নহয় এটো খুব ইম্পৰ্টেন্ট হয় তাৰ ওপৰত এইখিনি পইণ্ট আছে নোটেবল এডাপ্টেশন প্ৰগ্ৰামছৰ কথা আমি কৈছো অটল মিশন ফৰ ৰিজুভিনেশন মেনগ্ৰোভছ ইনিশিয়েটিভ হয়নে মিষ্টি যেটো আছে ঠিক তেনেকৈ এগ্ৰিকালচাৰ এডাপ্টেশন ষ্ট্ৰেটেজি যেনে পৰম্পৰাগত কৃষি বিকাশ যোজনা ড্ৰিপ ইৰিগেশন এইবিলাক কি হয় ক্লাইমেটিক এডাপ্টেশন নহয় জানো সো গতিকে এইখিনি বস্তুৰ ওপৰত কৈছে তাৰপিছত কি কৈছে ষ্ট্ৰেংথেনিং ক্লাইমেট এডাপ্টেশন ফ্ৰেমৱৰ্ক সো যেটো ফ্ৰেমৱৰ্ক আছে তাক আমি ষ্ট্ৰেংথেন কৰিব লাগিব টুৱাৰ্ডছ ক্লাইমেটিক ৰেজিলিয়েন্ট ফিউচাৰ সো গতিকে মিশন লাইফৰ কথা কৈছে লাইফষ্টাইল ফৰ এনভায়ৰনমেন্ট হয় নহয় সো গতিকে এইটো খুব ইম্পৰ্টেন্ট হয় আৰু কনক্লুজন আমি প্ৰভাইড কৰিছে নেক্সট যদি আমি চাও যে বেলেন্সিং ক্লাইমেটিক একশন উইথ ফসিল ফুয়েল ইনভেষ্টমেন্ট সো গতিকে ফসিল ফুয়েল ইনভেষ্টমেন্টৰ ওপৰত কেনেকৈ আমি ধৰক ইনভেস্ট কৰিবলৈ আমি কেনেকৈ এই ধৰক এনাৰ্জি ট্ৰানজিশনটো কৰিব পাওঁ বা আমাৰ এনাৰ্জি সিকিউৰিটিটো এচিভ কৰিব পাওঁ তাৰ ওপৰত কৈছে যে ৰোল অফ ফসিল ফুয়েলছ ইন এনাৰ্জি সিকিউৰিটি তাৰ ওপৰত কথা কৈছে যে ফেজিং আউট অফ থাৰ্মেল এনাৰ্জি উইদাউট অল্টাৰনেটিভ ইজ নট ভায়াবল সো গতিকে এইটো খুব এটা কি দিছে ৱাৰ্নিং দিছে যে অকল জাস্ট আমি ধৰক ক্লাইমেটিক ফেক্টৰটোৰ ওপৰত ভিত্তি কৰিবলৈ আমি পটককে যদি কোল বা যিখিনি ধৰক কোল পাৱাৰ প্লান্ট আছে এইখিনি যদি আমি অল্টাৰনেট কৰি দিও ন বা এইখিনি যদি আমি ষ্টপ কৰি দিও তেতিয়াহলে আমাৰ কিন্তু ইকোনমিক যেটো ধৰক প্ৰগ্ৰেছ আছে হেতু কিন্তু স্টিমিং হৈ যাব বা হেতু কমি যাব বুজি পাইছে সো গতিকে এডভান্স লো এমিশন টেকনলজি সো গতিকে মেইন কথাটো কি কৈছে যে আমি কিছুমান লো এমিশন টেকনলজি এডপ্ট কৰিব লাগিব যেনেকৈ ধৰক আমি কি কৈছো আমাৰ যিমানবিলাক ভেহিকল আছে সো গতিকে সেইখিনি BS6 হয়নে ন BS6 ষ্টেণ্ডাৰ্ডৰ লৈ গৈছে তাৰপিছত আমি কি কৈছো ভেহিকল স্ক্ৰেপেজ পলিচি তো এইবিলাক কি হয় যাতে কি হৈছে এমিশনটো কম হয় ঠিক তেনেকৈ আমি কি কৈছো হাইড্ৰোজেন ফুয়েলৰ ওপৰত জোৰ দিছো ঠিক তেনেকৈ আমি কি কৈছো ইথানল ব্লেন্ডিংৰ কথা কৈছো ইথানল ব্লেন্ডিং হয়নে 20% ইথানল ব্লেন্ডিংৰ কথা কৈছো তো এটো যেটো 25 লৈকে আমাৰ বাঢ়িব সো এইবিলাক কি হৈছে এডাপ্টেশন হয় হয়নে নহয় তাৰপিছত নিড টু ৰিডিউস ক্লাইমেটিক ডিপেন্ডেন্সি ইন এনাৰ্জি ট্ৰানজিশন
ঠিক আছে সো গতিকে ক'ত ক'ত আমি এনাৰ্জি ডিপেন্ডেন্সি আছে সেইখিনি কথা আমাক প্ৰভাইড কৰা গৈছে সো পাব্লিক ট্ৰান্সপোৰ্ট ভাৰ্চেছ প্ৰাইভেট ইভিছ সো সেইখিনি কথা কৈছে আমি ক'ত ইউজ কৰিম পাব্লিক প্ৰাইভেটত ইউজ কৰিম নে যিখিনি ধৰি লওক মানে প্ৰাইভেট ভেহিকল আছে ইভি তাত জোৰ দিম সো পলিচি ৰেকমেন্ডেশন এণ্ড ৱে ফৰৱাৰ্ড সো কি পলিচি আমি জোৰ দিম হয়নে নহয় সো ফাষ্টাৰ এডাপ্টেশন অফ ইলেক্ট্ৰিক ভেহিকল ফেম ইণ্ডিয়া পলিচি এইটো অলৰেডি আছে আমাক ঠিক আছে ওকে সো লেটস মুভ ahead each time to tackle misleading nutrition claims ঠিক আছে সো গতিকে যিখিনি হলে মিসলিডিং নিউট্ৰিশন ক্লেইমছ আছে এইখিনিৰ ওপৰত আমি কি কৰিব লাগিব টাইম টু ৰিথিংক ওকে কনটেক্সটটো আমাৰ দিছে ঠিক আছে দা ইস্যু উইথ দা আল্ট্ৰা প্ৰসেসড ফুডস সো গতিকে আল্ট্ৰা প্ৰসেসড ফুড যিখিনি আছে ন এইখিনি খুব ধৰক তাৰ ওপৰত কি যে মিসলিডিং হয় যে সেলিব্ৰিটি বহুত এডভাৰটাইজ কৰে যে তাৰ টু ইনফ্লুয়েন্স কাস্টমাৰ বা কাস্টমাৰ বিহেভিয়াৰ কিন্তু সেইখিনি কি হৈছে প্ৰসেসড ফুড বিলাকে কৈছে যে ইকোনমিক সাৰ্ভে চিফ ইকোনমিক এডভাইজৰে কৈছে যে তাত মেন্টেল হেলথটো ইম্প্যাক্ট পেলায় বুজি পাইছে ফিজিক্যাল হেলথটো পেলায় কিন্তু প্ৰসেস ফুড যদি যোনজন মানুহে ৰেগুলাৰ খাই আছে ফাষ্ট ফুড যদি ৰেগুলাৰ খাই আছে তে মেন্টেল হেলথটো কি হ'ব ইম্প্যাক্ট পেলাব সো গতিকে ইয়াৰ এটা ডিপ ৰুটেড কি আছে ইম্প্যাক্ট আছে অন হিউম্যান হেলথ এজ ওয়েল এজ দ্য এনভায়ৰনমেন্ট সো তাৰ ওপৰত এটা খুব ইম্পৰ্টেন্ট ইনসাইট এটা দিছে সো গতিকে পলিচি ৰেকমেন্ডেশন কি কৈছে যে কি কৰিব লাগিব আমি যাতে আমি এই ধৰণৰ মিসলিডিং ইনফৰমেশন বিলাক নাইকিয়া হয় পাব্লিক এৱেৰনেছ খুব ইম্পৰ্টেন্ট হয় সো যেনেকৈ পাব্লিক এৱেৰনেছটো খুব ইম্পৰ্টেন্ট এডুকেশনৰ থ্ৰুৰে আমি দেখুৱাব লাগে যে প্ৰসেস ফুডটো কিহৰ কাৰণে আমি খাব নালাগে হয়নে নহয় তাৰপিছত আৰু কি কৈছে promoting healthy food choices so healthy food choices eat right program eta asle no eat right movement FSSI so গতিকে এইটো মুভমেন্টৰ কথা কৈছিল হয়নে নহয় যাতে কি হৈছে যে মানে আমি হেলদি ফুডটো লওঁ বুজি পাইছে তাৰপিছত কি কৈছে যে ৰেগুলেটিং এণ্ড এডভাৰটাইজিং মাৰ্কেটিং সো এনেই যে ৰেগুলেটিং হলেও আমি কৈ থাকো হয়নে নহয় বা এনেই যে এডভাৰটাইজমেন্ট কৈ থাকো কোনোবা এটা ব্ৰেণ্ডহে নেম সেইটো চলো সেইটো এনেই কৈ দিলে যে সেইটো খুব নিউট্ৰিচিয়াছ হয় খুব ফাইবাৰ হয় জিৰ' চুগাৰ আছে সল্ট আছে কিন্তু এনেই বুজি পাইছে নে সো গতিকে এনেকুৱা ধৰণৰ বস্তুবিলাক কি কৰিব লাগিব আমি ৰেগুলেশ্যন লগাই পেলাই এই যিখিনি ধৰি লওক মিসলিডিং এটা কনসেপ্ট এটা আছে ন যে প্ৰসেস ফুডটো ভাল হয় তো তাৰ ওপৰত আমি ধৰি লওক বেন কৰাব লাগিব যে তোমালোকে এনেকৈ মিসলিডিং এডভাৰটাইজমেন্ট দিব নোৱাৰিবা ঠিক আছে কাৰণ কি সেইটো বস্তুৱে কি কৰিব কমন পিপলক এফেক্টেড কৰিব ঠিক আছে সো গতিকে তাৰ ওপৰত কি আছে যে ধৰি লওক সোশ্যাল কনসিকুৱেন্সেস আছে আৰু তাৰ ওপৰত ধৰি লওক ইকোনমিক এজ ওয়েল এজ পলিটিক্যাল ৰেপাৰকাশনছো আছে হয়নে নহয় কাৰণ কি মেন্টেল হেলথটো যদি মানুহৰ বেয়া হৈ যায় বা মানে ফিজিক্যাল হেলথটো যদি বেয়া হৈ যায় তাত ইকোনমিক ধৰি লওক তাত ইম্প্যাক্ট কৰিব তাত এটা ভাইচিয়াছ সাৰ্কেল হ'ব ন যে ধৰি লওক যদি প্ৰসেস ফুড যদি খায় সেই মানুহজনৰ কি হ'ব যে ধৰি লওক ফিজিক্যাল এজ ওয়েল এজ কি মেন্টেল হেলথটো কি হ'ব কম হ'ব সো গতিকে যদি মেন্টেল হেলথ আৰু ফিজিক্যাল হেলথটো কমি যায় তেতিয়াহ'লে তেওঁৰ কি হ'ব ইকোনমিক ধৰি লওক প্ৰসপেৰিটিটো কমে কাৰণ কি এমপ্লয়েবিলিটিটো তেওঁ কমি যাব সো এমপ্লয়েবিলিটিটো যদি কমি যায় তেওঁ কি হ'ব তেওঁ যিটো ধৰি লওক লাইভলিহুড সো গতিকে তেওঁৰ লাইভলিহুড যিটো ষ্টেণ্ডাৰ্ড আছে বা ষ্টেটাছ আছে সেইটো কি হ'ব ষ্টেগনেন্ট হ'ব বা কমি যাব তাৰপৰা কি হ'ব তাৰপৰা আপোনালোকে ধৰিব পাৰে যে পলিটিক্যাল এজ ওয়েল এজ ইকোনমিক ইম্প্যাক্ট কৰিব হয়নে নহয় কাৰণ কি সেই মানুহবিলাকে কি কৰিব ধৰি লওক যাৰ ধৰি লওক এমপ্লয়মেন্ট নাই বিকজ অফ দিছ তো তেওঁলোকে কি কৰিব যে ইলিগেল এক্টিভিটি জোৰ দিব ইলিগেল এক্টিভিটি যিমানে বেছি হয় সিমানে ইকোনমিটো কি হ'ব সো ইকোনমিক প্ৰবলেম আহিব ল এণ্ড অৰ্ডাৰ সিচুৱেশ্যন আহিব তাৰপৰা আমাৰ ধৰি লওক পলিটিক্যাল ইনষ্টেবিলিটিও আহিব পাৰে সো গতিকে এই গোটেইখিনি ধৰি লওক ভাইচিয়াছ সাৰ্কেলটো আপুনি বনাই দিলে সাইডত ওকে সো গতিকে ইনষ্টিটিউচনেল ৰিফৰ্ম এণ্ড পলিচি একশ্যন সো গতিকে ইনষ্টিটিউচনেল ৰিফৰ্ম আমাৰ লাগিবই বুজি পাইছে সো FSSI পৰা আদি কৰি গোটেই যিখিনি কোৱালিটি কন্ট্ৰল অথৰিটি আছে তেওঁলোকক আমি ৰবাষ্ট কৰিব লাগিব সো গ্লোবেলাইজেশ্যন মে বি এ thing of the past so গতিকে চিফ ইকোনমিক এডভাইজৰ ক'লে so globalization may be a thing of the past CEA ঠিক আছে context to the economic survey highlighted the shifting global economic landscape where the globalization may no longer be a tailwind for growth ঠিক আছে so chief economic advisor কৈছে যে Anant Nageswaran the emphasizes the need for India to rely on the domestic economic drivers through deregulation so ইয়াত কৈছে যে এনেকুৱা নহয় যে আগতে এনেকুৱা ভাবা গৈছে যে গ্লোবেলাইজেশনটো so গতিকে গ্লোবেলাইজেশনটো কি হৈছে এটা ফেক্টৰ হয় ফৰ গ্ৰোথ so it is a factor of growth so এইটো কি আছিল আগৰ কনসেপ্ট আছিল ঠিক আছে so গতিকে এখন কান্ট্ৰি আছে এই কান্ট্ৰিখনে গ্লোবেলাইজেশনটো একচেপ্ট কৰিব মানে ই গোটেই ডিৰেগুলেশ্যন কৰিব বা ই ধৰি লওক বাহিৰ যে ফৰেন ডাইৰেক্ট ইনভেষ্ট খিনি এলাউ কৰিব আৰু এওঁ কি কৰিব গ্ৰোথটো এচিভ কৰিব so গতিকে এই গ্ৰোথ এচিভ কৰা যিটো ধৰি লওক এটা ৱে আছিলে বা যিটো কি আছিলে যে বাই একচেপ্টিং গ্লোবেলাইজেশন তো সেইটো আজিকালি কি হৈছে যে তেওঁলোকে কৈছে যে মে নো লংগাৰ so গতিকে সেই বস্তুটো এটা কন্টিনিউ হৈ থকা নাই so গতিকে এখন কান্ট্ৰিয়ে যদি গ্লোবেলাইজেশনটোক এলাউ কৰাৰ পিছতো বা ইট প্ৰেক্টিসেছ দা প্ৰিন্সিপলছ অফ গ্লোবেলাইজেশন তথাপিতো কি হ'ব পাৰে তাৰ গ্ৰোথটো নহ'ব পাৰে বুজি পাইছে so গতিকে এতিয়া তেতিয়ালে কান্ট্ৰিখনে কি কৰিব কান্ট্ৰিখনে কি কৰিব ডমেষ্টিক যিখিনি ফেক্টৰছ আছে ন
ডমেষ্টিক ইকনমিটো এজ এ ড্ৰাইভাৰ অফ ইটছ এণ্টায়াৰ ইকনমিক গ্ৰোথ হিচাপে ল'ব লাগিব আগতে তেওঁলোকে কৈছিলে যে ইউ একচেপ্ট অৰ ইউ জাষ্ট এমব্ৰেছ গ্ল'বেলাইজেশ্যন এণ্ড ইউৰ ইকনমি উইল অট'মেটিকেলি বুষ্ট আপ চ' আজিৰ দিনত সেইটো নহয় কেলে কাৰণ কি গ্ল'বেল অৰ্ডাৰটো চেঞ্জ হৈছে চ' গতিকে আমাৰ ইণ্ডিয়াত ধৰি লওক গ্ল'বেলাইজেশ্যনৰ প্ৰিন্সিপলছ বিলাক দিয়াৰ পিছতো গ্ৰোথটো ষ্টেমিং হ'ব বা কম হ'ব চ' গতিকে আমি ক'ত জোৰ দিব লাগিব ডমেষ্টিক ইকনমিক গ্ৰোথত জোৰ দিব লাগিব কেনেকে কৰিব লাগিব ডিৰেগুলেশ্যন চেল্ফ ৰিলায়েন্স আৰু ষ্ট্ৰেটেজিক ইনভেষ্টমেণ্ট ঠিক আছে চ' গতিকে এইখিনি ধৰি লওক এটা চেলেঞ্জেছো ক'লে আৰু তাৰ ওপৰত এটা ইনচাইটো দিলে এতিয়া কেনেকে কি কৰিব লাগিব ঠিক আছে চ' এইটো খুব ইম্পৰ্টেণ্ট হয় চ' অকল গ্ল'বেলাইজেশ্যনটো এমব্ৰেছ কৰি পেলাই আমি গ্ৰোথ কৰাব নোৱাৰো চ' গতিকে ইয়াত কি কি কৈছে যে ষ্ট্ৰেংথেনিং ডমেষ্টিক গ্ৰোথ ড্ৰাইভাৰ্ছ চ' গতিকে কি কি আছে ৰোল অফ ডিৰেগুলেশ্যনৰ কথা কৈছে প্ৰাইভেট চেক্টৰ গ্ৰোথৰ কথা কৈছে ইম্পৰ্টেণ্ট ফৰ ৰুৰেল ডিমাণ্ড অ'কে তাৰপিছত ইণ্ডিয়া ষ্ট্ৰেটেজি ফৰ ৰিডিউচিং ডিপেণ্ডেঞ্চি অন চাইনা চ' চাইনাৰ ওপৰত ৰিডিউচ ডিপেণ্ডেঞ্চি কৰিবৰ কাৰণে আমি PLI স্কিমৰ পৰা আদি কৰি নতুন নতুন যিখিনি ইভলভিং আমাৰ ইমাৰ্জিং টেকনলজি আছে EV ভেহিকলছ ৰবটিক্স AI সেইখিনিৰ ওপৰত আমি ৰিচাৰ্চ এণ্ড ডেভেলপমেণ্ট এণ্ড টেকনলজি আমি কি কৰিব লাগিব ট্ৰান্সফাৰ কৰিব লাগিব ঠিক আছে চ' নেক্সট আমি কৈছে ইণ্ডিয়াছ ইনভেষ্টমেণ্ট ষ্ট্ৰেটেজি এণ্ড গ্ল'বেল পজিশ্যনিং সেইখিনি কথা আছে ৱাটাৰ এনাৰ্জি নেক্সাছ ঠিক আছে ষ্ট্ৰেটেজিক ৰিচোৰ্চ এলোকেশ্যন চ' ৰিচোৰ্চ এলোকেশ্যনটো আমি ষ্ট্ৰেটেজিকলি এলোকেট কৰিব লাগিব যাতে তাৰপৰা আমি হেল্ডি আউটকাম পাম অ'কে জিঅ'পলিটিকেল আনচাৰ্টেনিটিজ প্ৰটেকশ্যনিজমছ ডিমাণ্ডছ নিউ ট্ৰেড পলিচি চ' গতিকে ট্ৰেড ষ্ট্ৰেটেজিখিনি আমি কি কৰিব লাগিব চেঞ্জ কৰিব লাগিব কাৰণ কি এতিয়া প্ৰটেকশ্যনিজম এটা কি হৈছে গ্ল'বেল মেলিও এটা ডেভেলপ হৈছে চেলেঞ্জেছ ইন গ্ল'বেল ট্ৰেড যদি কওঁ প্ৰটেকশ্যনিষ্ট মেজাৰ্ছ কথা টেকনলজিকেল বেৰিয়াৰ্ছৰ কথা কৈছে টেকনিকেল বেৰিয়াৰ এক্সপৰ্ট ৰিলেটেড ৰেষ্ট্ৰিকশ্যনৰ কথা কৈছে নন টাৰিফ মেজাৰ্ছ ঠিক আছে এইখিনিৰ পৰা কি হৈছে গ্ল'বেল মানে গ্ল'বেলাইজেশ্যনটো এতিয়া কি হৈছে বহুত ক্ষেত্ৰত ডিছকাৰেজ হৈছে বিকজ অফ দিছ প্ৰটেকশ্যনিষ্ট মেজাৰ্ছ চ' সেইকাৰণে কি কৈছে চিফ ইকনমিক এডভাইজাৰ আমাক এটা ধুনীয়া ছাজেশ্যন দিছে যে নিজৰ ডমেষ্টিক ইকনমিৰ ওপৰত ফ'কাছ কৰা আৰু সেইখিনি থ্ৰুৱেদি ইকনমিক গ্ৰোথ কৰা ঠিক আছে চ' গতিকে টাৰিফ থ্ৰেড এণ্ড ইণ্ডিয়াছ ৰেছপণ্ডৰ কথা কৈছে যে কেনেকে আমি কৈছো ট্ৰেড ডেফিচিট মেনেজমেণ্টৰ কথা কৈছো নিউ ট্ৰেড ষ্ট্ৰেটেজি ৰেকমেণ্ডেশ্যনছ খিনি দিছে যে নতুন যদি আমি ট্ৰেড ষ্ট্ৰেটেজি ল'বলৈ হয় তেতিয়াহ'লে আমি কি কৰিব লাগিব ৰিডিউচ ট্ৰেড কষ্ট ঠিক আছে ফ'কাছ অন ডমেষ্টিক গ্ৰোথ লেভাৰ্ছ কাৰেণ্ট একাউণ্ট এণ্ড ফৰেন ইনভেষ্টমেণ্ট ট্ৰেণ্ডছ ঠিক আছে কনক্লুজন এণ্ড ৱে ফৰৱাৰ্ড প্ৰভাইড কৰা গৈছে next that we found that re-regulations can be pursued independently by the state and the center ঠিক আছে so গতিকে এই ডিৰেগুলেশ্যন খিনি অকল ধৰি লওক আমাৰ ফেডাৰেল কেৰেক্টাৰটো তাত সোমোৱাই পেলাই ডিৰেগুলেশ্যন কৰিবলৈ গৈছে যে ষ্টেটৰ কাৰণে যিটো ধৰি লওক সুইটেবল হয় তেওঁলোকৰ ওচৰত সেই পাৱাৰটো থাকিব লাগে যে টু মেইনটেইন অৰ টু ইনিচিয়েট such kind of a deregulation ঠিক তেনেকে চেণ্টাৰৰ ক্ষেত্ৰতো সেইটো আছে ঠিক আছে so গতিকে ইয়াত এটা কি কৈছে যে কোঅপাৰেটিভ মানে এটা বা ফেডাৰেল কোঅপাৰেটিভ বা কোঅপাৰেটিভ ফেডাৰেলিজমৰ আইডিঅলজিটো ইয়াত ফলো কৰি লৈছে মেকানিজম ফৰ দ্য ডিৰেগুলেশ্যন এট চেণ্টাৰ এণ্ড ষ্টেট লেভেলৰ কথা কৈছে ঠিক তেনেকে এড্ৰেছিং ৱেজ প্ৰফিট গেপ এণ্ড প্ৰাইভেট চেক্টৰ ৰোলৰ কথা কৈছে ইকনমিক গ্ৰোথ প্ৰজেকশ্যনছ এণ্ড চেলেঞ্জেছ ঠিক আছে চ' লং টাৰ্ম গ'লৰ কথা কৈছে কি ফেক্টৰছ এফেক্টিং গ্ৰোথ কি ফেক্টৰে কি কৈছে আমাৰ গ্ৰোথটো এফেক্ট কৰিছে যে জিঅ' পলিটিকেল আনচাৰ্টেনিটিজ সেকেন্ড কৈছে উইকেনিং এক্সপোৰ্ট ইনভেষ্টমেণ্ট এণ্ড টেইল উইন্ডছ তাৰপিছত কি কৈছে ডমেষ্টিক ৰিফৰ্মছ ইন ট্ৰেড ৰিচাৰ্চ এণ্ড ডেভেলপমেণ্ট কেপিটেল মাৰ্কেটছ আৰ এছেনচিয়েল ঠিক আছে ওকে চ' গতিকে ফাইনেন্সিয়েল ৰেগুলেশ্যন এণ্ড ইনফ্লেশ্যন কনচাৰ্নছৰ কথা কৈছে আৰু কনক্লুজন এণ্ড ৱে ফৰৱাৰ্ড আমি প্ৰভাইড কৰিছো চ' গতিকে লেটছ মুভ এহেড এগ্ৰিকালচাৰ ইজ দ্য চেক্টৰ অফ দ্য ফিউচাৰ এইটো খুব ইম্পৰ্টেণ্ট হয় যে এগ্ৰিকালচাৰটোৱে আমাক কি কৰিব লাগিব যে আমি গ্ৰোথ কৰাব লাগিব খালি এগ্ৰি মেকানাইজেশ্যন কৰাব লাগিব কাৰণ কি এগ্ৰিকালচাৰ মেইন কথাটো হৈছে যে আমাৰ এগ্ৰিকালচাৰটো কি হৈছে যে বহুত আউটডেটেড ৱেত আমি কৰি আছো চ' গতিকে উই নিড এগ্ৰি মেকানাইজেশ্যন কৰি পেলাই আমি এক্সেচিভ ৱৰ্ক ফৰ্চটো ফ্ৰম এগ্ৰিকালচাৰ টু মেনুফেকচাৰিং এণ্ড চাৰ্ভিচেছ এণ্ড আদাৰ চেক্টৰত আমি কি কৰিব লাগিব ভৰাব লাগিব চ' তাৰ ওপৰতে কি কৈছে ইয়াত এটা ইনচাইট দিছে চ' এগ্ৰিকালচাৰ ইজ দ্য চেক্টৰ অফ দ্য ফিউচাৰ চ' গতিকে এইটো ধৰি লওক এটা কি আছে ইকনমিক চাৰ্ভে বা পোৱা আপোনালোকে এটা কি হেডলাইন চ' গতিকে এইটো হেডলাইন আপোনালোকে কি কৰিব পাৰে লগাব পাৰে কনক্লুজন লগাব পাৰে ইন্ট্ৰডাকশ্যন লগাব পাৰে পইণ্ট মেকিঙত লগাব পাৰে খুব ইম্পৰ্টেণ্ট হয় চ' ইকনমিক চাৰ্ভে কৈছে যে দ্য হাইয়েষ্ট এগ্ৰিকালচাৰ এজ এ কি ড্ৰাইভাৰ অফ ইণ্ডিয়াছ ইকনমিক ৰিজিলিয়েন্স এমি গ্ল'বেল আনচাৰ্টেনিটি গ্ল'বেলি কি হৈছে আনচাৰ্টেনিটি আহিছে চ' গতিকে আমি কি কৰিব লাগিব আমাৰ যিটো ইকনমি তাক ৰিজিলিয়েন্স কৰিব লাগিব চ' ইকনমিটো ৰিজিলিয়েন্স কৰিবৰ কাৰণে আমাক কোনে সহায় কৰিব দ্য এগ্ৰিকালচাৰ চেক্টৰ ঠিক আছে কাৰণ কি হৈছে ৰেকৰ্ড খাৰিফ প্ৰডাকশ্যন হৈছে চ' ফেভাৰেবল কণ্ডিশ্যন হৈছে ঠিক আছে ঠিক তেনেকে কম্পেয়াৰ টু 5.4% গ্ৰোথ হওক 3.8% growth in financial year 2047 ঠিক আছে projected and growth of 3.8% ঠিক আছে so গতিকে আমাৰ কি আছে যে আমাৰ যিটো মানে এগ্ৰিকালচাৰ গ্ৰোথ হেতু 3.8% হ'ব বুলি প্ৰেডিক্ট কৰিছে ঠিক আছে so importance of agriculture in India's economy ইণ্ডিয়াৰ ইকনমিটো এগ্ৰিকালচাৰ কি ইম্পৰ্টেন্স আমি প্ৰভাইড কৰিছো ট্ৰেন্ডছ ইন এগ্ৰিকালচাৰ গ্ৰোথ কি গ্ৰোথ ট্ৰেন্ড আমাৰ দেখা গৈছে
ঠিক তেনেকৈ যে এক্সপানশ্যন অফ মাইক্ৰ ইৰিগেশ্যন ঠিক আছে সো সিগনিফিকেন্সৰ কথাও আমি প্ৰভাইড কৰা গৈছে যে কি সিগনিফিকেন্স আছে যে মাইক্ৰ ইৰিগেশ্যনৰ কাৰণে ৱাটাৰ কনজাৰ্ভেশ্যন হৈছে এনহেন্স ৰেজিলিয়েন্স ইন এগেইনষ্ট ক্লাইমেটিক চেঞ্জ ঠিক আছে সো লেটস মুভ ahead কি challenges and policy recommendation সো মাৰ্কেট ৰিফৰ্মৰ কথা কৈছে সো মেনেজিং ক্লাইমেট চেঞ্জ ৰিস্ক কথা কৈছে সো আমি কি হৈছে ক্লাইমেট ৰেজিলিয়েন্স এগ্ৰিকালচাৰ প্ৰেক্টিস সেইখিনি কথা আমি প্ৰভাইড কৰা গৈছে ঠিক আছে ওকে সো নেক্সট যদি ৰোল অফ টেকনলজি এণ্ড পলিচি ইন্টাৰভেনশনস সেইখিনি কথা কৈছে যে কি আমি পলিচি লাগিব যাতে আমি এইখিনি আমি কৰিব পাৰো সো কোষ্টেল ৰেজিলিয়েন্স প্ৰজেক্টস গেট এ থাম্বস আপ সো আমি গম পাইছো যে কোষ্টেল এৰিয়া দেখিনি থলে ম্যানগ্ৰোভস সো এই ম্যানগ্ৰোভস খিনি আমি মিষ্টি প্ৰজেক্টৰ দ্বাৰা কনজাৰ্ভেশ্যন কৰিছো যেটো পা আমাৰ কি হৈছে কোষ্টেল ৰেজিলিয়েন্স হ'ব তেওঁলোকে ধৰক এটা ফ্লাড হক সাইক্লোন হক বা কোষ্টেল ইৰোশন হক এইবিলাকৰ বা কি কৰিব সেই কোষ্টটো বচাব ঠিক আছে সো গতিকে এনহেন্সিং ক্লাইমেট ৰেজিলিয়েন্স অফ কোষ্টেল কমিউনিটিজ ঠিক আছে কোষ্টেল কমিউনিটি ৰেজিলিয়েন্সটো বহাব এই মানে প্ৰজেক্টৰ এইম খিনি কৈছে যে ওমেন যিখিনি আছে সেইখিনিকো কি কৰিব ইয়াত মানে মোৰ ভাল নাই বল হয় তেওঁলোককো কি কৰিব এম্পাৱাৰ কৰিব ঠিক আছে নেক্সট যদি আমি চাও মেনগ্ৰোভ ইনিশিয়েটিভ ফৰ শোৰলাইন হেবিটেট এণ্ড টেঞ্জিবল ইনকাম ঠিক আছে সো মিষ্টি যিটো প্ৰজেক্ট সো গতিকে এই যিটো স্কিম আছে এই স্কিমটো মনত ৰাখিব যিকোনো ধৰক ক্লাইমেটিক ইভেন্টৰ কথা হওক বা কোষ্টেল এৰিয়াৰ কথা হওক তেতিয়া আমি কি কৰিম মিষ্টিটোৰ কথা লিখিব পাৰিম ঠিক আছে ওকে সো নেক্সট যদি চাও এক্সপেক্টেড ইম্প্যাক্ট ফান্ডিং এণ্ড ইমপ্লিমেন্টেশন ঠিক আছে সো গতিকে তাৰ ফান্ডিং আৰু ইমপ্লিমেন্টেশনৰ কি প্ৰগ্ৰাম সেপাৰেশন আছে এজ নৱেম্বৰ 14 কি আছে সো গতিকে এইখিনি বস্তু আমি প্ৰভাইড কৰা গৈছে সো লেটস মুভ ahead so here the gender budgeting has to be get real ঠিক আছে সো গতিকে আজি দিনটোত কি হ'ব এটা বাজেট প্ৰস্তুত হৈ আছে বা বাজেট এটা প্ৰেজেন্ট কৰিলে সো গতিকে ফাইনান্স মিনিষ্টাৰ ইজ প্ৰেজেন্টিং বাজেট ইন ফ্ৰন্ট অফ দা লোক সভা এজ পাৰ দা আৰ্টিকল অফ 112 হনে নহয় যিটো এনুৱেল ফাইনান্সিয়েল ষ্টেটমেন্ট হয় সো তাত কি কৈছে যিটো ধৰক জেন্ডাৰ বাজেটিং আছে ন সেইটো অকল মানে পেপাৰ টাইগাৰ হ'বলৈ হাক দিছে যে তাত এটা ৰিয়েল ইফেক্ট এটা আমি দেখিব লাগিব ঠিক আছে সো জেন্ডাৰ বেসড বাজেটিং ঠিক আছে সো জেন্ডাৰ ৰেসপন্সিভ বাজেটিং ইন ইন্ডিয়া progress and way ahead কথা কৈছে ইন্ট্ৰোডাকশন আমি দিলো যে কিহৰ কাৰণে আমাৰ জেন্ডাৰ বাজেটটো লাগে ঠিক আছে তাৰছত challenges in gender budget response budgeting so গতিকে মেৰি allocation not enough অকল পইচা দিলে নহব তাই কেনেকৈ ধৰক সেইটো ইমপ্লিমেন্ট হৈছে তাৰ কি যিটো ফিডব্যাক আছে মনিটৰিং আছে তাৰ ৰিয়েল ধৰক গ্ৰাউণ্ডত তাৰ যিটো ধৰক আউটকাম সেইটো বস্তু আমাক লাগিব সিস্টেমস অফ বেৰিয়াৰ যিখিনি আছে সেইখিনি আমি নাইকে ক'বলৈ ফ্ৰেগমেন্টেড এণ্ড আনইভেন এমপ্লয়মেন্ট ইমপ্লিমেন্টেশন সেইটো আমি সদায় কৈছো সেক্টৰেল গেপস কিছুমান আছে সেইখিনি বস্তু আমি কি ক'বলৈ এড্ৰেছ কৰিব পজিটিভ স্টেজ টেকেন ইন সো কি পজিটিভ স্টেট আমি লৈছো সো আৰু লাৰ্নিং ফ্ৰম দা গ্লোবাল প্ৰেক্টিসেস সো গ্লোবাল প্ৰেক্টিসেস বা মেক্সিকো সো এইখিনি বা আমি কি শিকিব পাওঁ সো দা ইকোনমিক এণ্ড সোশ্যাল কেसेस ফৰ স্ট্ৰেংথেনিং জেন্ডাৰ ৰেসপন্সিভ বাজেটিং তাৰ ওপৰত আমি কি কৈছো ইনসাইট দিছো যে ইন্ডিকেটৰ্স ফৰ মেজাৰ জিআৰবি ইফেক্টিভনেস সো কিহৰ ওপৰত ভিত্তি কৰি পেলাই আমি কম যে জেন্ডাৰ বেসড যিখন ধৰক জেন্ডাৰ ৰেসপন্সিভ বাজেট আছে সেইটো ইফেক্টিভ হয় সেইখিনি আমি কলো যে কোৱালিটি মেট্ৰিক্স কি হ'ব লাগিব কোৱান্টিটিভ মেট্ৰিক্স কি হ'ব লাগিব সো গতিকে নেক্সট আৰ্টিকলটো আছে সি ইউ লেটাৰ ৰেগুলেটৰ্স ঠিক আছে আকৌ ৰেগুলেশনৰ কথা আহিলে সো গতিকে আমি কি হৈছে ডি ৰেগুলেশন কৰিবলৈ গৈছে যাতে লোৱাৰিং অফ কষ্ট অফ বিজনেস হয় ঠিক আছে গ্লোবাল চ্যালেঞ্জেছৰ কথা কৈছে কি আছে সাইক্লিক্যাল স্লো ডাউন ইন ডমেষ্টিক গ্ৰোথ সেইটো কথা কৈছে ওকে সো গতিকে নেক্সট যেটো আমাৰ আৰ্টিকল আছে সো গতিকে লেটস মুভ ahead ওকে সো গতিকে ইয়াত যদি আমি চাও তেতিয়া আমি দেখিছো যে দা ডিমান্ড সাইড কনস্ট্ৰেইন এণ্ড ডমেষ্টিক গ্ৰোথ ষ্ট্ৰেটেজি ঠিক আছে সো গতিকে ডিমান্ড সাইডৰ কি ধৰক কনস্ট্ৰেইন আছে দা ফিস্কেল ৰিয়েলিটি যদি যেটো আছে আৰু কনক্লুজনো প্ৰভাইড কৰা গৈছে ঠিক আছে সো নেক্সট যদি আমি চাও যে ফ্ৰম এ LA to New Delhi so গতিকে লস এঞ্জেলেস to New Delhi for a breath of fresh air so গতিকে আমি গম পাইছো যে লস এঞ্জেলেসত কি হৈছে যে ওয়াইল্ড ফায়াৰ হৈছে আৰু দিল্লীত কি হৈছে সাংঘাতিক পলিউশন হৈছে so গতিকে across the globe we have a crisis of to breathing a good air for our health হয় না নহয় so গতিকে তাৰ ওপৰত কি টেক অৱেজ দিছে যেটো খুব ইম্পৰ্টেন্ট হয় Okay, so yet কৈছে যে addressing Delhi's air pollution crisis. So lesson from the Los Angeles. Los Angeles ৰ পৰা আমি কি ধৰক শিকিব পাওঁ so গতিকে air pollution is a public health emergency মানে নহয় so WHO ধৰক estimate কৰিছে learning from Los Angeles যদি কওঁ so আমি গম পাইছো যে এইখিনি মানে কি কৰিব লাগিব যে stringent regulations লাগিব technological innovations লাগিব আৰু public awareness লাগিব তেতিয়াহে আমাৰ কি হ'ব এনেকুৱা ধৰক যিখিনি social problem ন এটো এই social problemটো নাইকিয়া কৰিবৰ কাৰণে আমাৰ কি কৰিব লাগিব তেনেকুৱা ধৰণৰ ইনিশিয়েটিভ ল'ব লাগিব ঠিক তেনেকৈ আমি কি কৰিব লাগিব ডাটা ড্ৰিভেন সলিউশনছ আমাক লাগিব সো ভেহিকল ষ্টুডেন্ট এণ্ড পাৰ্ক তাৰপিছত বেনিফিট অফ ৰিয়েল টাইম এয়াৰ কোৱালিটি ডাটা আমাক লাগিব সেইখিনি প্ৰসেসিং হ'ব লাগিব সো strengthening regulatory framework ঠিক আছে regulatory framework খিনি আমাক খুব বেছি strengthen হ'ব লাগিব পাব্লিক awareness টো খুব বেছি লাগিব so India's opportunity to lead
ক্লাইমেটিক ইনোভেশন সো গতিকে ইন্ডিয়া ওচৰত হেতু কি আছে opportunity আছে to lead the climatic innovation যে আমি ইয়াত কি কৰিব পাওঁ নতুন নতুন টেকনলজি উলিয়াব পাওঁ to address these climatic phenomena ঠিক আছে বা climatic problem ঠিক আছে এইখিনি কথা আমি provide কৰিছো তো next যদি চাও revisiting the republic's relations within the minorities okay so republic day বা republic concept ওপৰত এটো আকৌ আহিছে the understanding minorities in India's republic democracy ঠিক আছে so গতিকে ইয়াত minorities ইটো status বা minorities ইটো condition in this 75th anniversary of our Indian Republic তাৰ ওপৰত এটো ইনসাইট আছে যে কি ক্ৰিটিসিজম আছে so over reliance on minority elites হয় না so rigid perception of minorities ঠিক আছে 3 approach এটা দিছে ঠিক আছে minority rights commission so গতিকে তাৰপিছত constitutional position on minorities ঠিক আছে এইখিনি আমি provide কৰিছো LGBTQ কথা কৈছো আৰু কিছুমান way forward provide কৰা গৈছে so let's move ahead so গতিকে 1991 moment for 2025 okay so গতিকে ইয়াত আকৌ কি হৈছে 1991 ত কি হৈছিল যে ইকোনমিক ৰিফৰ্ম হৈছিল so এতিয়াও কি হৈছে যে we need some reform as the global uncertainty is there and our economy is slowed down so গতিকে তাৰ কাৰণে আমি কি কৰিব লাগিব যে এক নম্বৰতে কৈছে যে আমি কি কৈছে যে জব গ্ৰোথ এণ্ড ইকোনমিক ট্ৰান্সফৰমেশন ঠিক আছে so গতিকে ইকোনমিক ট্ৰান্সফৰমেশনৰ কথা কৈছে মিসম্যাচ বিটুইন জব গ্ৰোথ এণ্ড পারসেপশন ঠিক আছে তাৰপিছত আমি কি কৈছে যে ইস্যু অফ পার্সোনাল ইনকাম ট্যাক্সেশন তাৰ ওপৰত কৈছে যে ইনফ্লেশন এণ্ড ট্যাক্স ব্ৰেকাৰ creep ঠিক আছে so এইখিনি কথা কৈছে so next আছে policy recommendations and the 1991 parallel so গতিকে কি ৰিফৰ্মস needed আমি কি ৰিফৰ্ম কৰিব লাগিব আকৌ ৰিফৰ্ম কাৰণ কি 1991 ত ৰিফৰ্ম কৰিছিল হয় না so LPG ৰিফৰ্ম আহিছিল so গতিকে একে ধৰণৰ বস্তু এতিয়া হৈছে so গতিকে adjust tax brackets for the inflation ঠিক আছে ইনফ্লেশনৰ কাৰণে আমি tax brackets কিছুমান ৰাখিব লাগিব lower import tariffs কৰিব লাগিব facilitating মানে FDI foreign direct investment to drive investment growth ঠিক আছে need for a pro growth taxation policy so গতিকে এনেকুৱা এইবোৰ ধুনিয়া পইণ্ট হয় so pro growth taxation policy আমি ল'ব লাগিব reducing direct tax burden will spur consumption ঠিক আছে so গতিকে direct tax যেটো burden আছে আজি আপুনি দেখিব যে হেতু হয়তো ট্যাক্সত ডাইৰেক্ট ট্যাক্সত অকমান কম হ'ব পাৰে স্ল্যাব কেলে কাৰণ কি কনজাম্পশনটো তেতিয়াহে বাঢ়িব আৰু ইনভেষ্টমেন্টটো তেতিয়াহে বাঢ়িব কাৰণ কি মানুহৰ ওচৰত যদি বেছি ধৰিলক ট্যাক্স দিবলগীয়া হয় তেলে কি হ'ব কনজাম্পশন কৰিবলৈ পইচা নাথাকিব তো কনক্লুজন আমি প্ৰভাইড কৰিছো ঠিক আছে সো গতিকে এইখিনি আসলে আজি আমাৰ ধৰিলক আৰ্টিকেলছ খিনি হোপ ইউ এনজয় ইয়াত যদি কিবা আপোনালোকক ক'বলগীয়া থাকে লেট মি নো ইন দা কমেন্ট সেকশন থ্যাংক ইউ